Hello everyone, good evening to all of you. Welcome back to the class. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে সকলোৱে পঢ়া শুনা ভালদৰে কৰি আছে আৰু সকলোৱে এনসাৰ ৰাইটিং কৰি আছে ওকে সো লাষ্ট ক্লাছত আমি ইণ্ডিয়ান নেশনাল মুভমেন্টৰে 1939 ৰ পৰা 1947 ৰ যেটো ফেজ আছিল সেই ফেজটোৰ বিষয়ে পঢ়ি আছিল অলৰাইট যত আমি কুইট ইণ্ডিয়া মুভমেন্টৰ বিষয়ে পঢ়িছিল ৰাইট সো যেতিয়া আমি কুইট ইণ্ডিয়া মুভমেন্টৰ বিষয়ে পঢ়িছিল সেই সময়ছত আমাৰ অলপমান পঢ়িবলৈ লাষ্টৰ ফালে অলপ বাকি আছিল মেইনলি আমি সিগনিফিকেন্সৰ বিষয়ে হয়তো পঢ়ি আছিল সো যিখিনি আমি পঢ়ি আছিল তাৰ পৰাই আজি কন্টিনিউ কৰিম আৰু মই ট্ৰাই কৰিম যাতে আজিৰ ক্লাছটোতে আমাৰ গোটেই যিমানখিনি আমাৰ পঢ়িবলগীয়া আছে মানে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী সেই গোটেইখিনি মই কমপ্লিট কৰিম টিল ইন্ডিপেন্ডেন্স আৰু নেক্সট মই এটা বা দুটা ক্লাছত মই আপোনালোকৰ লগত যেহেতু আপোনালোকক মই দেখাইছো ঠিক আছে যে APSC 2022 চনৰ question paperত খুদিছিলে এটা question যে foreignersৰ role কি আছিলে ইণ্ডিয়ান নেশনাল মুভমেন্টত ইয়াৰ বিষয়ে এটা question আহিছিল ঠিক আছে আৰু women centric কিছুমান question দেখা যায় যে freedom struggle ত womenৰ participation কেনেকুৱা আছিল বা womenৰ role কেনেকুৱা আছিল সো সেই কাৰণে আমি হে এটা ক্লাছতে মই কৰিবলৈ ট্ৰাই কৰিম কাইলে ক্লাছটোত হয়তো চাগে আমাৰ লাষ্ট ক্লাছ হ'ব মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীৰ য'ত মই womenৰ contribution কৰাইম ঠিক আছে যা চাই লও আজিৰ ক্লাছটোত মই যিমানখিনি কভাৰ কৰিব পাৰো সিমানখিনি মই কভাৰ কৰিম প্লাস আজি যদি কিবা ৰৈ যায় তেতিয়া হলে হেখিনিৰ লগত প্লাস কৰি মই কাইলে আপোনালোকৰ লগত womenৰ ধৰি লওক অলপমান যি তেওঁলোকৰ contribution আছিলে বা foreignersৰ যি contribution আছিলে তাৰ বিষয়ে অলপ ডিসকাস কৰিম আৰু মেইনলি এটা বা ধৰলো দুটা ক্লাছে বিকজ নেক্সট এটা ক্লাছত আমি মেইন যি কেইগৰাকী গভৰ্ণৰ জেনাৰেলছ আছিলে লাইক লৰ্ড কাৰ্জন লৰ্ড ডেলহাউসি আৰু কেজনমান ইম্পৰ্টেন্ট ধৰলো গভৰ্ণৰ জেনাৰেল বা ভাইসৰয়স যাৰ সময়কালত অলপমান ইম্পৰ্টেন্ট ইভেন্ট সংঘটিত হৈছিল বা বৰ বিশেষ তেওঁলোকে কাম কৰিছিল এডমিনিষ্ট্ৰেচনত বা পলিটিক্যাল ক্ষেত্ৰত সো সেই সমূহৰ বিষয়ে আমি অকনমান শৰ্ট আমি পঢ়ি লম ঠিক আছে তাৰ পিছত আপোনালোকৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা আহিব পৰা সম্ভাৱ্য যিমানবিলাক কোৱেশ্চনছ আছে সেই কোৱেশ্চনছ সমূহ আপোনালোকে সলভ কৰিব পাৰিব যদি এই ক্লাसेছ সমূহ আপোনালোকে চাই আৰু ইয়াৰ নোটছ সমূহ আপোনালোকে পঢ়ে ঠিক আছে সো পলম নকৰি আহক আজিৰ ক্লাছটো আমি আৰম্ভ কৰো ঠিক আছে সো লাষ্ট ক্লাছত আমি পঢ়ি আছিলো কুইট ইণ্ডিয়া মুভমেন্ট ওকে সো কুইট ইণ্ডিয়া মুভমেন্ট সো কুইট ইণ্ডিয়া মুভমেন্টৰ আমি পঢ়ি আছিলো যে সিগনিফিকেন্স কি হয় ঠিক আছে কুইট ইণ্ডিয়া মুভমেন্টৰ সিগনিফিকেন্সৰ পৰা আমাৰ হয়তো পঢ়িবলৈ বাকি আছিলে লাষ্ট ক্লাছত ঠিক আছে Okay, so significance কি হয় কুইট ইণ্ডিয়া মুভমেন্টৰ আমি লাষ্ট ক্লাছত পঢ়িছিলো কুইট ইণ্ডিয়া মুভমেন্টৰ ৰেজলিউশন পাস হৈছিলে ঠিক আছে 8 আগষ্ট 1942 okay 8 আগষ্ট 1942 কুইট ইণ্ডিয়া মুভমেন্ট লঞ্চ হয় আৰু মনত ৰাখিব 9th আগষ্ট 1942 তে যি মেজৰ টপ লিডাৰ্স আছিলে কংগ্ৰেছৰ যি টপ লিডাৰ্স আছিলে ইনক্লুডিং গান্ধী এওঁলোকক কি কৰা হল এৰেষ্ট কৰা হল ঠিক আছে এওঁলোকক এৰেষ্ট কৰি লৈছিলে সো যিমান বিলাক টপ লিডাৰ্স আছিলে তেওঁলোক সকলোকে এৰেষ্ট কৰি লোৱা হৈছিল ঠিক আছে okay so now significance কি হয় Gandhi's centrality his 21-day fast restored his symbolic leadership in the movement. So, তেওঁ 21 দিনীয়া fast কৰিছিলে যিয়ে তেওঁৰ symbolic leadership পুনৰ restore কৰিছিল ঠিক আছে independence as priority complete independence became the immediate national goal ঠিক আছে যে কি হয় independence as priority এতিয়া priority আমাৰ কি হৈ পৰিল আমাৰ কোনো ধৰণৰ স্বৰাজ বা আমাৰ ডেমক্ৰেটিক সেলফ গভৰ্নমেন্ট নহয় আমাৰ এতিয়া একমাত্ৰ প্ৰায়োৰিটি কেৱল কি হৈছে কমপ্লিট ইন্ডিপেন্ডেন্স মানে পূৰ্ণ স্বৰাজ ঠিক আছে যে আমাৰ এতিয়া গোল কি পূৰ্ণ স্বৰাজ আমি আন কোনো হতে মান্তি নহও আমাক কেৱল কি লাগিব কমপ্লিট ইন্ডিপেন্ডেন্স ফ্ৰম দ্য ব্ৰিটিছ ৰুল ঠিক আছে নো ৰেখা মই কেৱল মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী ক্লাস কৰিছো ঠিক আছে ইয়াৰ পিছত মই গোটেই ইণ্ডিয়ান হিষ্ট্ৰীৰ পোৰশনটো হে মই কভাৰ কৰিম ওকে অসম হিষ্ট্ৰী ক্লাसेছ সমূহ সংগীতা মেমে লৈ আছে
সো তেওঁ সেইখিনি ক্লাস কন্টিনিউ কৰিব মোৰ পাৰ্টটো মই কন্টিনিউ কৰিম ইণ্ডিয়ান হিষ্ট্ৰীৰে মেইনলি মডাৰ্ন হিষ্ট্ৰী শেষ হোৱাৰ পিছত এনশিয়েন্ট এণ্ড মেডিয়েভেল হিষ্ট্ৰী প্লাছ আৰ্ট এণ্ড কালচাৰ আমি একেলগে কভাৰ কৰিম আফটাৰ ডেট পোষ্ট ইণ্ডিপেণ্ডেন্সৰ যি নেশ্যনেল ইণ্টিগ্ৰেশ্যন বা প্ৰিন্সলি ষ্টেটছ ইণ্টিগ্ৰেশ্যনৰ ওপৰত যি দুই এটা কুৱেশ্যন আহিছে আজিলৈকে সেইটোৰ ওপৰত বেছ কৰি আমি দুটা বা তিনিটা ক্লাছেছ লৈ ল'ম ঠিক আছে মই অসম হিষ্ট্ৰী কভাৰ নকৰোঁ আই উইল কভাৰ অনলি দি ইণ্ডিয়ান পাৰ্ট ঠিক আছে Okay, now freedom non-negotiable. Freedom ki hoise? Freedom hoise non-negotiable. So after the war, independence was no longer a matter of negotiation. So etia ki hoy je amar freedom etia eto enekwa nohoy je ami freedom bichariso so amak negotiate kori dominant status dibo bicharise nohoy. Etia ami freedom ok eku negotiate nokoru thik ase ami freedom or bahire an eku hote ami manti noho. Thik teneke jeneke Muhammad Ali Jinnah ki korisile যেতিয়া তেওঁ আগষ্ট অফাৰ আছিলে 1940 দেন ক্ৰিপছ মিশন 1942 তাৰ আগৰো যিসমূহ ধৰি লওক প্ৰপ'জেলছ আহিছিলে সেই সকলোবোৰতেই জিন্নায়ে কি কৰিছিল নিজৰ ডিমাণ্ডত তেওঁ অটল আছিলে যে তেওঁ কি লাগে এখন সেপাৰেট নেশ্যন পাকিস্তান ঠিক আছে Actually, more sound that more eku problem nai. Hoito sege mic to issue hoise, but I'll try my best that moi aru olop theory pale apnalokok kobo paru. Thik ase? Okay. Okay. So, freedom ki hoy poril etia non-negotiable. Je ami freedom or bahire an eku bostute ami manti noho ama ki lagibo kebol freedom ama kuno dominant status na lage ama kuno democratic self government na lage ama kebol lage complete independence ba purno swaraj. Thik ase focus on transfer of power. So future talks centered mainly on how power would be transferred. ঠিক আছে যে ফিউচাৰত যিসমূহ আমাৰ লগত এটা নেগোচিয়েচন কৰিব বা ফিউচাৰত আমাৰ লগত যিসমূহ প্ৰপ'জেলছ আনিব বা মিশনছ বা যিসমূহ ট্ৰিটি সাইন কৰিব তাৰ উদ্দেশ্য কি হ'ব লাগিব যে ফিউচাৰ গোল হ'ব লাগিব যে কেনেকে ইমিডিয়েটলি ভাৰতীয় লোকক পাৱাৰ ট্ৰান্সফাৰ কৰিব ওকে ঠিক আছে Next ahile constructive work Congress increasingly focused on constructive programs and political reorganization so jodi ami ko constructive programs boli so yat mainly ki hor kotha kobo spinning thik ase spinning then weaving okay spinning weaving so ei homu ki hoy constructive program so constructive program and political reorganization etia gurutto arup korisile thik ase Then next dahile how did the Quit India movement differ from other Gandhian movements so jeneke other Gandhian movements boli kole non cooperation movement asile civil disobedience movement asile so he homuhor pora Quit India movement keneke parthokyo asile mane ki asile tia Quit India movement aru baki movement or majot difference to ঠিক আছে সো এতিয়া চাওক আপোনালোকে হয়তো আপোনালোকেও কমেন্ট কৰক যি সকল লাইভ চাইছে তেওঁলোকেও কমেন্ট কৰক যে কি হয় ডিফাৰেন্স টু মেইনলি কি আছিল যে কুইট ইন্ডিয়া মুভমেন্ট কেনেকে আদাৰ গান্ধিয়ান মুভমেন্টছতকে ডিফাৰেন্ট আছিল এটো সব কেতিয়াবা আপোনালোকক খুদিব পাৰে মেইনছত ঠিক আছে সো হেকাৰণে এটো এটা পাৰ্সপেক্টিভ লৈ আহিছো যে কিয় ডিফাৰেন্ট হয় Okay, so first karan to ki asil just spontaneous and decentralized. Spontaneous and decentralized. Okay, so unlike earlier centrally organized movements, it became largely spontaneous after the leaders were arrested. So moi koiswe 8 August movement arambho hoisil and 9th August 1942 top leaders including Gandhiji was arrested. ঠিক আছে so তেওঁলোকক arrest কৰা হৈছিল so arrest কৰাৰ পিছত এটা কি হয় যে ইয়াত কোনো ধৰণৰ এটা এনেকুৱা নাছিল যে এটা সেন্ট্ৰাল লিডাৰশিপৰ অভাৱ হৈ গৈছিল ঠিক আছে সেন্ট্ৰাল লিডাৰশিপৰ অভাৱ হৈ গৈছিল এই কুইট ইন্ডিয়া মুভমেন্টত যেহেতু সকলো টপ লিডাৰছক arrest কৰি লোৱা হৈছিল so হেকাৰণে কি হয় এই মুভমেন্টটো spontaneous স্বতঃস্ফূৰ্ত হৈ পৰে after the leaders were arrested Departure from non-violence. Many participants adopted violent and militant methods of resistance. So itia Mahatma Gandhi baki non-cooperation movement hok civil disobedience movement hok hokolote ki hor kotha koisile kebol aru kebol non-violence hor kotha koisile ohinkhar kotha koisile right peaceful protest or kotha koisile but ei homoy swat ki dekha jay je Quit India movement or jehetu leaders hokol arrest hoi jay he karone itia
leaderless movement, right? এটা কোনো নাজানে যে কোনফালে আগগতি কৰিব লাগিব, কোনেও তেওঁলোকক এতিয়া ধৰলক যে তেওঁলোকে কেনেকৈ আগবাঢ়িব বা তেওঁলোকৰ ফিউচাৰ ষ্টেপছ কি হ'ব সেইসমূহক ধৰলক একচুৱেলি নেতৃত্ব দিবলৈ কোনো ধৰণৰ নেতা নাছিলে। চ' সেইকাৰণে যোনেই যেনেকৈ পাৰে তেনেকেই এই মুভমেণ্টত পাৰ্টিচিপেট কৰিছিলে। চ' আপোনালোকে এনেকৈ ডিৰেক্টলি নক'ব যে কুইট ইণ্ডিয়া মুভমেণ্টটো একদম কমপ্লিট ভাইলেঞ্চ দেখা গৈছিলে, বাট য়েছ কিছুমান আছিলে এনেকুৱা লোকসকল জনসাধাৰণ যিসকলে একচুৱেলি ভাইলেণ্ট মেথডৰ ইউজ কৰিছিল বা তেওঁলোকে ভাইলেঞ্চৰ সহায় লৈছিলে। যেনেকৈ যেতিয়া লিডাৰসকলে পিচফুলি প্ৰটেষ্ট কৰি থাকোঁতে তেওঁলোকক যদি লাঠি চাৰ্জ কৰিছিলে তেতিয়াহ'লে সেই জনসাধাৰণেও মানে ৰিটালিয়েশ্যন কিহৰে কৰিছিলে, ভাইলেঞ্চেৰে কৰিছিল। চ' এইটো কেনেকৈ পৃথক, একচুৱেলি আমি ভাইলেঞ্চ আগৰ মুভমেণ্টতো দেখা পাইছিলোঁ, যেনেকৈ নন কোঅপাৰেশ্যন মুভমেণ্টত আমি ভাইলেঞ্চ দেখা পাইছিলোঁ চৌৰি চৌৰা ইনচিডেণ্ট। কিন্তু চৌৰি চৌৰা ইনচিডেণ্ট হোৱাতে যেতিয়া মহাত্মা গান্ধী কি কৰিলে, লগে লগে মুভমেণ্ট উইথড্ৰ কৰি লৈছিলে। চ' মুভমেণ্ট উইথড্ৰ কৰি লোৱা মানে কি, গান্ধীয়ে কেৱল নিজৰ বস্তুত অটল আছে কি বুলি, যে নাই কোনো কাৰণতে তেওঁ ভাইলেঞ্চৰ সহায় নলয়, না তেওঁ ভাইলেঞ্চক ছাপোৰ্ট কৰিব। অলৰাইট, চ' সেইকাৰণে নন কোঅপাৰেশ্যন মুভমেণ্ট উইথড্ৰ কৰি দিয়া হয়। চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্টতো যদিও ধৰি লওক ভাইলেশ্যন কৰা হৈছিলে, কিন্তু লছবিলাকৰ ভাইলেশ্যন কৰা হৈছিলে, তেনেকুৱা ভাইলেঞ্চ আমি দেখা পোৱা নাছিলোঁ, ঠিক আছে। কিন্তু এই মুভমেণ্টত যিহেতু লিডাৰসকলক এৰেষ্ট কৰি লোৱা হৈছিলে, চ' সেইকাৰণে বহু লোকে ভাইলেঞ্চৰ সহায় লৈছিল আৰু ব্ৰিটিছৰ বিৰুদ্ধে তেওঁলোকে থিয় দিছিল, ঠিক আছে। ৰুৰেল মাছ পাৰ্টিচিপেশ্যন, ইট উইটনেছড strong support from peasants and rural masses across several regions. চ' বহু সংখ্যক গ্ৰাম্য জনতাই ইয়াত কি কৰিছিলে, পাৰ্টিচিপেট কৰিছিলে, যে কেইবাখনো অঞ্চলত কৃষক আৰু গ্ৰাম্য জনসাধাৰণৰ পৰা শক্তিশালী সমৰ্থন প্ৰত্যক্ষ কৰিছিল। নেক্সট, পেৰেলেল গভৰ্ণমেণ্ট ইয়াত একচুৱেলি গঠন কৰা হৈছিলে। চ' পেৰেলেল গভৰ্ণমেণ্ট মানে কি, যে ব্ৰিটিছ অথৰিটিক চেলেঞ্জ কৰিবৰ কাৰণে কিছুমান লোকেল লোকে নিজৰ এৰিয়াত তেওঁলোকে পেৰেলেল গভৰ্ণমেণ্ট ক্ৰিয়েট কৰিছিলে টু চেলেঞ্জ দি ব্ৰিটিছ অথৰিটি। যেনেকৈ বালিয়া, তামলুক এণ্ড সতাৰাত কি হৈছিলে, পেৰেলেল চৰকাৰ গঠন কৰা হৈছিলে, যাক আমি প্ৰতি চৰকাৰ বুলিও কওঁ, ঠিক আছে, প্ৰতি চৰকাৰ, অ'কে, প্ৰতি চৰকাৰ। Next আহিলে challenge to state authority. It aimed at a fight to the finish, directly challenging colonial administration. Okay, so ৰাজ্যিক কৰ্তৃত্বক প্ৰত্যাহ্বান শেষলৈকে যুঁজৰ লক্ষ্য লৈছিল, যিয়ে পোনপটীয়াকৈ ঔপনিৱেশিক প্ৰশাসনক প্ৰত্যাহ্বান জনাইছিল। চ' ব্ৰিটিছ অথৰিটিও ভয় খাই গৈছিলে এই সময়ছোৱাত, যেতিয়া ইমান লাৰ্জ স্কেলত একচুৱেলি এটা প্ৰটেষ্ট আৰম্ভ হৈ গৈছিলে বা বিদ্ৰোহ আৰম্ভ হৈছিলে এগেইনষ্ট দি ব্ৰিটিছ অথৰিটি। ঠিক আছে। নেক্সট আহিলে নিউ লিডাৰশ্বিপ। Leaders like Jayaprakash Narayan, Ram Manohar Lohia, Aruna Asaf Ali and Usha Mehta played important roles. Right? Most un-Gandhian movement, its militant and confrontational character made it markedly different from Gandhi's earlier non-violent satyagraha. So I already কৈছো যে un-Gandhian movement আছিল বুলি কিয় কোৱা হয়, because গান্ধীজী যিহেতু চেম্পিয়ন আছিলে বা প্ৰিচাৰ আছিলে অফ নন ভাইলেণ্ট, বাট এই সময়ছোৱাত যিহেতু গান্ধী এৰেষ্ট হৈ গ'ল আৰু ভাইলেণ্টৰ মানে ইউজ কৰিবলৈ ল'লে, ভাইলেঞ্চৰ সহায় ল'বলৈ ল'লে জনসাধাৰণে, চ' সেইটো কাৰণে আমি কি কওঁ, এইটো un-Gandhian movement বুলি কওঁ, ঠিক আছে। Okay. Then next আহিলে Shimla Conference and Wavell Plan 1945. So important হয়, okay. So background কি হয় Shimla Conference or বা Wavell Plan or, the Lord Wavell replaced Lord Linlithgow and attempted to break the constitutional deadlock. So এতিয়া Lord Linlithgow আছিলে ভাইসৰয়, but এতিয়া ভাইসৰয় কোন হয়, Lord Wavell হয়। So constitutional deadlock to কি কৰিবৰ কাৰণে আহিছিল, sorry, কনষ্টিটিউচনেল ডেডলক ব্ৰেক কৰিবৰ কাৰণে আহিছিল। এতিয়া কনষ্টিটিউচনেল ডেডলক বুলি ক'লে কি বুজা যায়, এতিয়া যে ধৰি লওক মুছলিম লীগ, ঠিক আছে, মুছলিম লীগ আৰু কংগ্ৰেছৰ মাজত একদম পুৰা কি হৈছিলে, ডিসএগ্ৰিমেণ্ট হৈছিলে, ঠিক আছে। এওঁলোকৰ মাজত একদম বহুত ডিসএগ্ৰিমেণ্ট হৈছিলে, কিহক লৈ পেলাই, মেইনলি
মুছলিম লীগে ডিমান্ড কৰি আছিলে সেপাৰেট নেশন পাকিস্তানৰ আনহাতে কংগ্ৰেছে হেতু মানি লোৱা নাছিলে ঠিক আছে সো কংগ্ৰেছে যদি কিবা ৰেজলিউশন পাস কৰিবলৈ বিচাৰিছিলে বা কিবা যদি তেওঁলোকে মেথড লৈছিলে সেই সমূহক আকৌ মুছলিম লীগে ৰিজেক্ট কৰিছিল অলৰাইট সো এওঁলোকৰ মাজত যেহেতু ইমান ডিসএগ্ৰিমেন্ট হৈছিলে ইয়াকে আমি কওঁ কি বুলি কনস্টিটিউশনাল ডেডলক বুলি যে কোনো এটা সিদ্ধান্তত উপনীত হ'ব পৰা নাছিলে Okay, the Wavell Plan 1945 proposed restructuring the Viceroy's Executive Council with greater Indian representation. So Wavell Plan কি কৰে যে Viceroy Executive Council মনত ৰাখিব সত্যেন্দ্ৰনাথ সিনহা হৈছে প্ৰথম গৰাকী ভাৰতীয় যাক Viceroy Executive Councilত actually recruit কৰা হৈছিলে বা include কৰা হৈছিলে but এতিয়া again কি কৰিছে যে Viceroy Executive Councilটো restructure কৰিম বুলি কৈছে to include মানে যে ইন্ডিয়ানৰ ৰিপ্ৰেজেন্টেশন যাতে আৰু বেছিকৈ বঢ়াব পৰা যায় বা ইন্ডিয়ানছৰ সংখ্যা যাতে বাঢ়ি যায় সেই কাৰণে কি কৰা হৈছিলে এই Wavell প্ল্যানে এটো পৰিকল্পনা কৰিছিল মেইনলি যে ভাইসৰয়ৰ যে এক্সিকিউটিভ কাউন্সিল আছে তাত আমি এতিয়া ভাৰতীয় সদস্যৰ সংখ্যা আৰু বৃদ্ধি কৰিম বুলি কৈছিল ঠিক আছে main proposals homo ki asil equal representation of Muslims and Hindus in executive council so mainly at ki hoy jodi Wavell plan fail hoisile but Wavell plan e ki eta dekhai disile je Hindu aru Musalmanor ki hobo equality thakibo viceroy executive council most members to be Indians ta mane beshi সংখ্যক ব্যক্তিয়ে কোন hobo Indians hobo ঠিক আছে মেইনলি গভৰ্ণৰ জেনাৰেল জিগৰা কি আছিল তেও হ'ব ইউৰোপিয়ান তেও হ'ব তেও মেইনলি ব্ৰিটিছ হ'ব আৰু দুই এগৰাকী ব্যক্তি ব্ৰিটিছ হ'ব তাৰ বাহিৰে বাকি গুটেইখিনি কি হ'ব ইন্ডিয়ানছ হ'ব বুলি কৈছিল ঠিক আছে মানে কমান্ডাৰ ইন চিফও কি হ'ব ইউৰোপিয়ান আছিল বাকি সকল ইন্ডিয়ানছ হ'ব বুলি কৈছিল ঠিক আছে এক্সটাৰ্নাল এফেয়াৰ্স টু বি হ্যান্ডলড বাই এন ইন্ডিয়ান মেম্বাৰ সো এক্সটাৰ্নাল এফেয়াৰ্স মেইনলি কাৰ ওচৰত আছিল এক্সটাৰ্নাল এফেয়াৰ্সৰ অধিকাৰ কেৱল গভৰ্ণৰ জেনাৰেলৰ ওচৰত আছিল ঠিক আছে বাট এতিয়া কি কৈছে যে এক্সটাৰ্নাল এফেয়াৰ্স কোনে এবাৰ হ্যান্ডল কৰিব এগৰাকী ইন্ডিয়ান মেম্বাৰে Governor General would retain veto power though expected to use it sparingly so Governor Generalৰ veto power থাকিব কিন্তু মেইনলি তেও এটো কি হ'ব যে তেও ইয়াক কমকৈ ব্যৱহাৰ কৰাৰ আশা কৰা হৈছিল and কোৱা হৈছিল যে তেও কি কৰিব on the advice of the council ঠিক আছে তেও কাউন্সিলৰ এডভাইজৰ মতেহে কেতিয়াবা তেও ভিটো পাৱাৰ ইউজ কৰিব পাৰিব বুলি কৈছিল ঠিক আছে ওকে সো এটো কথা মনত ৰাখিব যে ভিটো পাৱাৰ আছে বাট গভৰ্ণৰ জেনাৰেলে হেতু কি কৰিব একদম এক্সটেন্সিভ ৱে তেও ইউজ কৰিব নোৱাৰিব অলৰাইট দেন প্ৰভিন্সিয়েল মিনিষ্টাৰ্স were expected to resume office ঠিক আছে সব প্ৰভিন্সিয়েল মিনিষ্টাৰ্স সকলক কি দিয়া হ'ব যে তেওঁলোকে এতিয়া অফিস ৰিজিউম কৰিব পাৰিব বুলি কৈছিল কাৰণ প্ৰভিন্সিয়েল মিনিষ্টাৰ্স যি সকল কংগ্ৰেছ মিনিষ্ট্ৰি ফৰ্ম কৰিছিল প্ৰভিন্সত সো তেওঁলোকে বেসিক্যালি কি কৰিছিল তেওঁলোকে মেইনলি ৰিজাইন কৰিছিল ৰাইট ওয়াৰ্ল্ড ওয়াৰৰ সময়ত তেও ৰিজাইন কৰিছিল সো তেও যেতিয়া ৰিজাইন কৰিছিল সো এতিয়া এগেইন কোৱা হয় যে যি সকলে ৰিজাইন কৰিলে কিন্তু তেওঁলোকে পুনৰ আকৌ অফিস গ্ৰহণ কৰিব পাৰিব বুলি কৈছিল ঠিক আছে Shimla Conference 1945 called to discuss and implement the Wavell Plan. So এটা Wavell Plan to পৰিকল্পনা কৰা হৈ গল বাট হেতু এটা ডিসকাস কৰিব লাগিব হেতু কেনেকৈ ইমপ্লিমেন্ট কৰা হ'ব ইয়াকে লৈ আলোচনা কৰিব লাগিব ৰাইট সো আলোচনা কৰিবৰ কাৰণে Shimla Conference গঠন কৰা হৈছিল in the year 1945 main obstacle কি আছিল who would nominate the Muslim members of the Executive Council so এই যে কৈছিলে যে কি হ'ব যে মুসলিম and Indians কি হ'ব sorry Muslim League and Congressৰ পৰা sorry Congress কৈছো Muslim and Hindu ইয়াৰ যে কৈছিল যে এওঁলোকৰ মাজত কি হ'ব ইকুৱেলিটিত আমি কি কৰিম ইকুৱেল আমি ৰিপ্ৰেজেন্টেশন ৰাখিম বুলি কৈছিলে ঠিক আছে ইকুৱেল ৰিপ্ৰেজেন্টেশন ৰাখিম বুলি কৈছিল ওকে সো এতিয়া কৈছে যে মুসলিমক কোনে এতিয়া নমিনেট কৰিব মুছলমান সকলক নমিনেট কোনে কৰিব ৰাইট মুছলমান সকলক নমিনেট কোনে কৰিব ইয়াকে লৈ পেলে এটা হেৰি হৈছিল ডিবেট আৰম্ভ হৈ গৈছিল এজ মুসলিম লীগে কৈছিল যে মুসলিম লীগ হৈছে সোল ৰিপ্ৰেজেন্টেটিভ অফ দি মুসলিম কমিউনিটি ইন ইন্ডিয়া ঠিক আছে মুসলিম লীগে কি কৈছিল যে কেৱল মুসলিম লীগে কি হ'ব
sole representative hobo Muslim সম্প্ৰদায়ৰ গতিকে এগৰাকী মুছলমানক যদি আমি ইনক্লুড কৰিব লগা হয় ভাইচৰয়ৰ এক্সিকিউটিভ কাউন্সিলত তেতিয়া হলে তেওঁলোকক কেৱল নমিনেট কৰাৰ অধিকাৰ কাৰ থাকিব মুছলিম লীগৰ থাকিব বুলি কৈছিল আৰু হিন্দুসকলক নমিনেট কৰাৰ অধিকাৰ কাৰ থাকিব লাগে বুলি কৈছিল কংগ্ৰেছৰ ঠিক আছে বাট এতিয়া প্ৰবলেমটো কি হ'ল যে কংগ্ৰেছে নিজকে কেতিয়াও এটা কাষ্ট হিন্দু পাৰ্টি বুলি গণ্য কৰা নাছিলে যদি এটো ফুলফিল হৈ গলতেন যে মুছলিম লীগে মুছলমানক নমিনেট কৰিব হিন্দু কংগ্ৰেছে নমিনেট কৰিব তেতিয়া হলে কংগ্ৰেছ কি হৈ পৰিলহেতেন কেৱল এটা কাষ্ট হিন্দু পাৰ্টি হৈ গলহেতেন কিন্তু কংগ্ৰেছে বিচৰা নাছিল কাৰণ কংগ্ৰেছ এজ পাৰ কংগ্ৰেছে কি কৈছিল যে কংগ্ৰেছ এটা অল ইণ্ডিয়া বা পেন ইণ্ডিয়া এটা পাৰ্টি হয় কংগ্ৰেছৰ কোনো ধৰণৰ এটা কাষ্টৰ লগত লিমিটেড নহয় ঠিক আছে কংগ্ৰেছে গুটে ইণ্ডিয়াক একচুয়ালি ৰিপ্ৰেজেন্ট কৰে কেৱল হিন্দু সংখ্যাক বা কেৱল মুছলমানক ৰিপ্ৰেজেন্ট নকৰে অল ইণ্ডিয়ানছক ৰিপ্ৰেজেন্ট কৰে কংগ্ৰেছে ঠিক আছে ওকে ঠিক আছে Jinnah insisted that only the Muslim League could nominate Muslim representatives. So Jinnah ki kole Jinnah koise je kebol Muslim League hen Muslim representative ok nominate koribo. Anhate Congress reject korisil the league's claim to be the sole representative of Indian Muslim. So Congress reject korisil etu dharana je league or jeto claim korisil je teolok sole representative hoy of Indian Muslims etu Congress reject korisil. Jar folot no agreement was reached কোনো agreement actually নহলে কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত and Wavell plan failed আৰু এটো লৰ্ড ওয়েভেলে আহি পেলাই কৰিছিলে তেওঁ actually জনাই দিছিলে আহি পেলাই তেওঁ অ্যানাউন্স কৰিছিলে যে Wavell plan fail হৈছে in a way ওয়েভেলে কি কৰিছিলে ওয়েভেলে দিছিলে veto power virtual veto power দিছিলে ঠিক আছে virtual veto power দিছিলে কা মুছলিম লীগক ঠিক আছে virtual veto power দিছিলে মুছলিম লীগক এই বুলি কৈছিল যে মুছলিম লীগৰ পাৰমিশন নোহোৱাকে বা মুছলিম লীগৰ কনসেন্ট নোহোৱাকে কংগ্ৰেছে কোনো ধৰণৰ কনস্টিটিউশন বনোৱাৰ কাম কাজত আগবাঢ়িব নোৱাৰিব বুলি কৈছিল ওকে সো মুছলিম লীগেটো কোনো কাৰণ নামানে বিকজ মুছলিম লীগক লাগিছিল নিজৰ পাকিস্তান ৰাইট সো নিজৰ পাকিস্তান যেহেতু লাগিছিল মুছলিম লীগক সো তেওঁলোকে যেহেতু মানি নলয় সেইকাৰণে কি হয় এই ভাৰ্চুৱেল ভিটো পাৱাৰ থাকাৰ কাৰণে আৰু মুছলিম লীগে যেহেতু ৰিজেক্ট কৰে যে আমি কোনো ধৰণৰ কনস্টিটিউশনত আমি নামানো আমাক কেৱল এখন পাকিস্তান লাগে সো সেই কাৰণে কি হয় ভিটো পাৱাৰ থাকাৰ কাৰণে Wavell plan ফেইল হয় আৰু লৰ্ড ওয়েভেলে আহি ঘোষণা কৰে যে Wavell plan ফাইনালি কি হৈছে ফেইল হৈছে Significance ki asil the failure exposed the deepening Congress Muslim League divide and demonstrated the growing difficulty of achieving a constitutional settlement without resolving the question of Muslim representation so ei byarthotai Congress Muslim Leagueor gobhir bibhajon unmochon korisil aru musalman protinidhittor proshonor samadhan nokorakoi সাংবিধানিক মীমাংসাত উপনীত হোৱাৰ বৰ্ধিত অসুবিধা প্ৰদৰ্শন কৰিছিল ঠিক আছে সো কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত মানে যেটো ডিভিজন আছিল হেতু আৰু বেছি বাঢ়ি গৈছিল অলৰাইট নেক্সট আহিলে ইণ্ডিয়ান ন্যাশনাল আৰ্মি বা আজাদ হিন্দ ফৌজ এণ্ড আইএনএ ট্ৰায়ালছৰ সিগনিফিকেন্স বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে আইএনএ বহুত ইম্পৰ্টেন্ট হয় ওকে সো নাও লেটস সি কি হয় formation and revival so Mohan Singh formed the first INA in 1942 with Indian prisoners of war captured by Japan so Japan jiman bilag Indians hok actually বন্দী কৰি ৰাখিছিলে war prisoners জিমান খিনি আছিল সো তেওঁলোকক ৰিলিজ কৰিছিল আৰু ৰিলিজ কৰাৰ পিছত মোহন সিংহে তেওঁলোকক লৈ পেলাই আইএনএ গঠন কৰিছিল in the year 1942 Subhash Chandra Bose revived and reorganized the INA in 1942 to fight for India's independence. So 1943 sonot Subhash Chandra Bose Bharator স্বাধীনতাৰ বাবে যুঁজিবলৈ INA পুনৰ সজীৱ আৰু পুনৰ গঠিত কৰিছিল ঠিক আছে Bose gave the call Delhi chalo okay
So Subhash Chandra Bose mainly যেতিয়া 1942 ধৰি লওক মোহন সিঙে এইটো ফৰ্ম কৰিছিলে INA তেতিয়া সুভাষ চন্দ্ৰ বোস আছিলে জাৰ্মানীত সো তেওঁ জাৰ্মানীৰ পৰা পুনৰ সিংগাপুৰলৈ গৈছিল সিংগাপুৰলৈ গৈ তেওঁ ইয়াৰ নেতৃত্ব গ্ৰহণ কৰিছিল ওকে Next হল INA trials আৰম্ভ হল 1945 to 46 ৰ সময়ছোৱাত ইয়াক আমি ৰেড ফৰ্ট ট্ৰায়ালছ বুলিও কওঁ ঠিক আছে ৰেড ফৰ্ট ট্ৰায়ালছ ঠিক আছে ৰেড ফৰ্ট ট্ৰায়ালছ বুলিও কওঁ আমি okay Now the British put several INA officers on trial at Red Fort in Delhi. So মনত ৰাখিব যে INA trial যি হল ইয়াকে লৈ পেলাই পিছত Royal Indian Navy mutiny হল আৰু এই পৰ্যায়ত ব্ৰিটিছৰ ৰিয়েলাইজ হৈ গল যে ব্ৰিটিছে আৰু ভাৰতত থাকিব নোৱাৰে কোনো কাৰণত It's high time যে ব্ৰিটিছে এতিয়া ভাৰত এৰিব লাগিব কাৰণ ব্ৰিটিছে না তো এতিয়া ফোৰ্সক ৰিলাই কৰিব পাৰিব না জনসাধাৰণক বিকজ জনসাধাৰণক ক্ষুব্ধ হৈ আছে জনসাধাৰণেও ফুল ফ্লেজেডলি প্ৰটেষ্ট আৰম্ভ কৰিছে আৰু এইফালে যি সকল ধৰলক সোলজাৰ্স আছিল তেওঁলোকেও ভাৰতীয় লোকৰ প্ৰতি সিম্পাথাইজ কৰিছে ওকে সো এতিয়া আৰু কি হ'ব নোৱাৰি যে এতিয়া আমি ফোৰ্সৰ ওপৰত ৰিলাই কৰিব নোৱাৰো ওকে ৰিলাই কৰিব নোৱাৰো না বিউৰোক্ৰেটছৰ ওপৰত ৰিলাই কৰিব পাৰো সো যেহেতু বিউৰোক্ৰেটছ এণ্ড সোলজাৰ্সৰ ওপৰত ৰিলাই কৰিব নোৱাৰো তেতিয়া হলে আৰু ভাৰতত থাকি লাভ নাই কাৰণ ভাৰতত থাকিলে আমাৰে বেছি কি হ'ব এতিয়া প্ৰবলেম হ'ব সো আমি কি কৰিব লাগিব তালি টুপলা বান্ধি যাব লাগিব ওকে Famous officers tried. Famous officers কোন আছিলে শাহ নৱাজ খান প্ৰেম কুমাৰ শেহগল গুৰবখশ সিং ধিলন সো এওঁলোকক কি কৰা হয় ট্ৰায়াল কৰাৱা হয় ঠিক আছে কোৰ্ট মাৰ্শাল চলোৱা হয় সিগনিফিকেন্স কি আছিলে সো এটা চাওক যে আইনে যি হৈছিল আইনে ট্ৰায়ালছ ইয়াৰ বিষয় ধৰলক ভুলাভাই দেশাই আছিলে তেজ বাহাদুৰ সাপ্ৰু আছিলে এওঁলোকে মিলি পেলাই ডিফেন্সৰ কাম কৰিছিলে ঠিক আছে ডিফেন্স কৰিছিলে এওঁলোকক সো ইয়াৰ আৰু বহুত বেছি ওলাব বহুত বেছি আমাৰ আমি টপিক পাম ইয়াত যে কেনেকুৱা হৈছিল বা কেনেকে ধৰলক তেওঁলোকৰ ট্ৰায়াল চলোৱা হৈছিল বা কেনেকে ডিফেন্স কৰা হৈছিল ইয়াৰ পিছত কেনেকুৱা মুভমেন্টে দেখা দিছিলে ফেব্ৰুৱাৰীত বংগত এটা মানে ভয়াবহ পৰিস্থিতি দেখা গৈছিল একদম চাৰিওফালে হিংসাত্মক পৰিস্থিতি দেখা গৈছিল সো হেইসমূহ এটা বেলেগই চেপ্টাৰ হৈ যায় যিখিনি ধৰলক মেইনছৰ ফলৰ পৰা ইম্পৰ্টেন্ট নহয় সো হেকাৰণে মই হেখিনি এড কৰা নাই জাস্ট আমি পঢ়িম যে সিগনিফিকেন্স কি হয় আইনে ট্ৰায়ালছৰ okay so created widespread public sympathy for INA soldiers so ye ki kore INA soldiers hokolor karone widespread public sympathy etia create hoisile cut across communal and political divisions So is a INA trials solale yak loi pele jiman bilak protest aramb hol ta mane INA prisoners sorry INA trials ji সকল actually officers of trials solwa hoisile teolukor release or karone eta dangor protest aramb hoisil so he protest ki hoy he protest tot ami kono dhonor communal politics ami dekha poa nasilu thik ase ei homus pura otikrom korisile okay now Congress and other political groups supported the defense of INA prisoners so Congress aru baki ji সকল political groups asile including Muslim League teoluke support korisile the defense of INA prisoners generated strong nationalist sentiment among students workers and soldiers contributed to growing disaffection within the Indian armed force so bharatiyo সশস্ত্ৰ বাহিনীৰ ভিতৰত ক্ৰমবৰ্ধমান অসন্তুষ্টিত অৰিহণা যোগাইছিল ঠিক আছে সো এটা চাও যে আইনে ট্ৰায়াল যেতিয়া চলোৱা হৈছিল Okay so INA trial jetia solwa hol so ei samoysat sobe participate korise thik ase students hoy gol workers hoy gol soldiers hoy gol hokole ki hoisile movement tot participate korisile aru ei INA cause loi pelai pisole akor Royal Indian Navy mutiny hoisile mutiny causes aru belegu asile ba tar logote one of the major cause asile INA trial thik ase এটা চাওক INA যেতিয়া ফৰ্ম হৈছিল INA soldiers সকলে কেতিয়া actually তেওঁলোকে সাৰেন্ডাৰ কৰিছিল যেতিয়া মে 1945 ৰ পিছ হে মে 1945 নহয় actually 1945 তে বা মে মাহত নহয় অলপমান লেটাৰ ফেজত 1945 ৰ যেতিয়া জাপানৰ হিৰোশিমা এণ্ড নাগাসাকিত যেতিয়া এটম বম actually নিক্ষেপ কৰে আমেৰিকাৰ দ্বাৰা তাৰ পিছৰে জাপানে যেতিয়া সাৰেন্ডাৰ কৰে দ্বিতীয় বিশ্ব যুদ্ধত সাৰেন্ডাৰ কৰে জাপানে USA ৰ আগত আৰু তাৰ লগে লগে আমাৰ যি আইএনএৰ যি সকল সোলজাৰ্স আছিল তেওঁলোকেও সাৰেন্ডাৰ কৰিব লগা হয় ব্ৰিটিছৰ আগত ঠিক আছে হেতুটো গম পায় আপোনালোকে Next, the INA's military campaign failed, but its psychological and political impact was considerable.
okay যে আইনৰ যে মিলিটাৰী কেম্পেইন আছিলে সেইটো যদিও একচুয়ালি ফেইল হৈছিলে কিন্তু যদিও ফেইল হৈছিলে কিন্তু ইয়াৰ যে সাইকোলজিক্যাল আৰু পলিটিক্যাল ইম্প্যাক্ট আছিলে সেইটো কিন্তু একদম লেখত লবলগীয়া আছিলে ঠিক আছে The INA trials transformed the soldiers into symbols of nationalism and contributed to the growing realization among the British that Indian armed forces could no longer be relied upon indefinitely to sustain colonial rule. So, it আইনে বিচাৰে কি কৰিলে সৈনিকসকলক ৰাষ্ট্ৰবাদৰ প্ৰতীকলৈ ৰূপান্তৰিত কৰিছিল আৰু ব্ৰিটিছসকলৰ মাজত এই উপলব্ধি বৃদ্ধি কৰিছিল যে ঔপনিৱেশিক শাসন বৰ্তাই ৰবলৈ ভাৰতীয় সশস্ত্ৰ বাহিনীক অনিৰ্দিষ্ট কাললৈ আৰু ভৰসা কৰিব নোৱাৰি নাও ব্ৰিটিছ ৰিয়েলাইজ যে আমি আৰু ইণ্ডিয়ান যে soldiers আছিলে এওঁলোকক আৰু আমি বিশ্বাস কৰিব নোৱাৰো 1942 দৰে যদি আকৌ এটা মুভমেন্ট হয় তেতিয়া হলে এই যি সকল soldiers আছিলে তেওঁলোকে আমাক কেতিয়াও আমাৰ হৈ পেলাই তেওঁলোকে কেতিয়াও কাম নকৰে তেওঁলোকে উল্টাই কাক সাপোৰ্ট কৰিব ইণ্ডিয়ান যি সকল লিডাৰ্স আছিলে তেওঁলোককে সাপোৰ্ট কৰিব সো হেকাৰণে এতিয়া আৰু ব্ৰিটিছে ৰিয়েলাইজ কৰিলে যে তেওঁলোকে আৰু ভাৰতীয় ফোৰ্সক বিশ্বাস কৰিব নোৱাৰে বা তেওঁলোকৰ ওপৰত নিৰ্ভৰশীল হ'ব নোৱাৰে ঠিক আছে নেক্সট আহিলে ৰয়েল ইণ্ডিয়ান নেভি মিউটিনি 1946 সো ইয়াৰ ওপৰত UPSC 2014 চনত এটা কোৱেশ্চন আহিছিলে যে in what ways did the naval mutiny prove to be the last nail in the coffin of British colonial aspirations in India so এই নৌসেনা বিদ্ৰোহে naval বা নৌসেনা ঠিক আছে নৌসেনা বিদ্ৰোহে ভাৰতত ব্ৰিটিছ ঔপনিৱেশিক আশা আকাংক্ষাৰ কফিনত শেষ গজাল কিদৰে প্ৰমাণিত হৈছিল শেষ গজাল হিচাপে কিদৰে প্ৰমাণিত হৈছিল সো এটো এটা কোৱেশ্চন আহি গৈছিল আপোনালোকৰ ঠিক আছে So the Royal Indian Navy mutiny began on 18th February 1946 when Indian naval ratings at Bombay revolted against their British officers. It soon spread to other naval establishments and received support from workers and civilians. So ratings বুলি কলে mainly navik ba sailors সকল ঠিক আছে navik ba sailors okay ঠিক আছে So Royal Indian Navy mutiny so mainly কেনেকে আৰম্ভ হৈছিল mainly ইয়াৰ sailor বা ratings বুলি যাক কোৱা হয় ratings বা sailor so তেওঁলোকে HMIS Talwar নামৰ যিখন ship আছিল তাত actually তেওঁলোকে scroll কৰি লিখিছিলে quit India বুলি scroll কৰি লিখিছিলে quit India বুলি ইয়াকে লৈ পেলাই যিমান বেলেগ ইণ্ডিয়ান soldiers আছিল তেওঁলোকক actually মাৰধৰ কৰা হৈছিল তেওঁলোকৰ ওপৰত অত্যাচাৰ চলোৱা হৈছিল যাৰ পিছতে এই মুভমেন্টটো আৰু বেছিকৈ স্প্ৰেড হৈছিল ওকে So causes কি আছিলে so যেতিয়া এই কোৱেশ্চনটো আপোনালোকে এনেকৈ লিখিব লাগিব ঠিক আছে in what ways so যেতিয়া naval mutiny বিষয় লিখিব obviously তাৰ causes বিলাকৰ বিষয় লিখিব লাগিব তাৰ পিছত আপোনালোকে লিখিব লাগিব যে কেনেকৈ prove হৈছিলে to be the last nail in the coffin of British Empire in India তেতিয়া আপোনালোকে লিখিব লাগিব যে ব্ৰিটিছ বিষয়া সকলক কি কৰিছিলে যে ব্ৰিটিছ ধৰলক naval mutiny হোৱাত গোটেই ভাৰতৰ বেলেগ বেলেগ মানে এৰিয়াৰ লোকেও কি কৰিছিল এই মুভমেন্টত পাৰ্টিসিপেট কৰিছিল ঠিক আছে চাৰিওফালে হিংসাত্মক পৰিস্থিতি অলপ চলপকে দেখা গৈছিল আৰু ইফালে দেখা গৈছিল যে এতিয়া আৰু ব্ৰিটিছ বিষয়াৰ ওপৰত বিশ্বাস ভাৰতীয় সোলজাৰ্ছৰ ওপৰত ব্ৰিটিছ বিষয়াসকলে আৰু বিশ্বাস কৰিব নোৱাৰিব ৰাইট সো এই সমূহ আপোনালোকে লিখিব লাগিব ঠিক আছে তাৰ পিছত এটা সুন্দৰ কনক্লুজন দি কনক্লুড কৰিব লাগিব গোটেই এনসাৰটো ওকে বুজি পাইছে আপোনালোকে এইখিনিলৈকে Now, causes bilak ki asil poor food, pay and working condition. Actually, racially discriminate kora hoisile poor mane foodor khetroto. Then pay aru pay to jane je bharatiyo jihokol soldiers asile teolokok khub
কম পইচা দিয়া হৈছিল স্যালাৰি একে কামৰ কাৰণে আৰু একে কামৰ কাৰণে ব্ৰিটিছক বেছি স্যালাৰি দিয়া হৈছিল ঠিক আছে সো poor food pay and working conditions বহুত বেছি কি আছিল নিম্নমানৰ আছিল unpalatable food আছিল ঠিক আছে নেক্সট racial discrimination by british officers verbally abuse কৰিছিল ভাৰতীয় লোকসকলক ঠিক আছে verbally abuse কৰিছিল physically abuse কৰিছিল দেন তেওঁলোকে কি কৰিছিল খোৱা বোৱা খাদ্যৰ ক্ষেত্ৰতো তেওঁলোকে racially discriminate কৰিছিল promotion নাছিলে ভাৰতীয় লোকসকলৰ salary খুব কম আছিল ভাৰতীয়ৰ ঠিক আছে সো racial discrimination by british officers সো এটো এটা ৰিজন হয় naval mutiny হোৱাৰ influence of the INA trials and growing nationalist sentiment ঠিক আছে আইনে বিচাৰ প্ৰভাৱ আৰু বৰ্ধিত জাতীয়তাবাদীৰ আবেগ Arrest of a rating for writing quit India on HMIS Talwar acted as an immediate trigger. So immediate trigger কি আছিল যে quit India বুলি এগৰাকী যেতিয়া rating এ লিখিলে HMIS Talwarত ইয়ে কি কৰিছিল actually immediate এটা trigger হৈছিল যেহেতু এটা সাধাৰণ কথাৰ বাবে arrest কৰি লোৱা হৈছিল সাধাৰণ কথা নাছিল বাৰু ব্ৰিটিছক কি কৰা হৈছিল humiliate কৰা হৈছিল quit India বুলি লিখি পেলাই right Next, growing anti-British consciousness among Indian servicemen. ঠিক আছে সো ভাৰতীয় সেৱাৰ মাজত বৰ্ধিত ব্ৰিটিছ বিৰোধী চেতনা এতিয়া চাওক এটা সময়ত এনেকুৱা আছিল যে 1793 যেতিয়া লৰ্ড কৰ্ণৱালিসো আছিল তেতিয়া তেওঁলোকে যেতিয়া ধৰক সিভিল সাৰ্ভিসেস আনিছিল বা পুলিশ ৰিফৰ্মস আনিছিল সেই সকলোবোৰ ক্ষেত্ৰতে আমি দেখিছিলো যে ভাৰতীয়ক একচুয়ালি ৰিক্ৰুট কৰা হোৱা নাছিল ৰাইট কি বুলি কৈছিল যে ভাৰতীয় লোকসকল কৰাপশন হয় ভাৰতীয় লোকসকল কৰাপ্ট হয় এওঁলোক ইনফিৰিয়ৰ হয় এওঁলোকক পোষ্ট দিব নোৱাৰি ঠিক আছে এন্ড এইবিলাক যিকোনো কথা তেনেকে কৈছিলে ৰাইট সো কিন্তু এটা সময়লৈ কি হল যেতিয়া 1880s ৰ পৰা ঠিক আছে 1880s ৰ পৰা কি হোৱা দেখা যায় যে লাহে লাহে যেতিয়া ডিমান্ড কৰিছিল মডাৰেট লিডাৰ সকলেও যে ইন্ডিয়ানাইজেশন হ'ব লাগে ভাৰতীয় সেৱা সমূহৰ দেন সিভিল সাৰ্ভিসটো কি কৰিব লাগে ভাৰতীয় সকলক আৰু বেছিকৈ ৰিক্ৰুট কৰিব লাগে সো তেনেকে হতে এটা সময় এনেকুৱা হৈ গৈছিল যে বিউৰোক্ৰেসিটো ভাৰতীয়ৰ সংখ্যা আৰু ইউৰোপিয়ানছৰ সংখ্যা সেম হৈ গৈছিল আৰ্মিত ভাৰতীয়ৰ সংখ্যা বাঢ়ি গৈছিল দেন বহু ক্ষেত্ৰত ব্ৰিটিছ সকল আহি পেলাই ইয়াত কাম কৰিব বিচৰা নাছিল যাৰ ফলত ভাৰতীয় সকলে পোষ্ট গ্ৰহণ কৰিছিল ঠিক আছে সো সেই কাৰণে কি হয় যে ইন্ডিয়ান যি সকল সাৰ্ভিসমেন আছিল তেওঁলোকৰ মাজত এটা কি হয় এন্টি ব্ৰিটিছ কনসিয়াসনেস আহি গৈছিল ঠিক আছে বুজি পাইছে নেক্সট আহিলে spread and character spread from Bombay to other naval centers including Calcutta Karachi and Madras so sauk je okol Bombay pra arambho hoise thik ase western India t arambho hoise kinu tar pra koleke spread hoise sauk Calcutta ekdom totally eastot thik ase Karachi and Madras otu ki hoisile ei movement spread hoisile ratings raised nationalist slogans and displayed Congress and Muslim League flags reflecting temporary political unity. So rating সকলে জাতীয়তাবাদী স্লোগান দিছিল আৰু কংগ্ৰেছ আৰু মুসলিম লীগৰ পতাকা প্ৰদৰ্শন কৰিছিল যিয়ে সাময়িক ৰাজনৈতিক একতা প্ৰতিফলিত কৰিছিল Next ahil workers and civilians in Bombay extended support through strikes and demonstrations. So strike aru demonstration or through di ki kora hoy ji সকল workers asile ji সকল সাধাৰণ জনতা asile তেওঁলোকেও নিজৰ support দেখুৱাইছিলে এই naval ratings সকলক okay response of political leaders or response কি আছিলে Congress did not officially support the mutiny as it feared uncontrolled violence and preferred negotiations for a constitutional transfer of power. So Congress e kintu ei mutiny actually support kora nasile because yet violence to dekha goisile kintu Congress e support korile aru beshi violent hobo boli bhabie teoluke support kora nasile aru instead teoluke kihor bikhoye teoluke gurutto disile negotiation or kotha koisil for a constitutional transfer of power. Sardar Patel played a role in persuading the ratings to surrender. So efale to Sardar Patel asile anfale Muslim League or prao egoraki byakti asile moi naam to actually more immediately more monot pora nai naam to tor but teo Muslim League or asile I think Liaquat Ali Khan asile hoyto teoluke ki korisile ei ratings hokolok bujaisile je teoluke surrender kori dibo lage boli thik ase
Gandhi was critical of the violent character of the uprising. So Gandhi এই বিদ্ৰোহৰ হিংসাত্মক চৰিত্ৰৰ সমালোচক আছিলে আৰু কমিউনিষ্ট strongly supported the workers and naval ratings. ঠিক আছে সো কমিউনিষ্ট সকলে আকৌ শ্ৰমিক আৰু নৌসেনাৰ ৰেটিং সকলক একদম জোৰদাৰভাৱে সমৰ্থন কৰিছিল significance কি আছিল challenge to British military authority ঠিক আছে so challenge কৰিছিল British military authority the revolt occurred within the armed forces traditionally the main pillar of British rule so British ruler কি আছিল main pillar আছিল military কাৰণ এই military সুবিধা লৈ বা military সহায় লৈ তো ব্ৰিটিছে ইমান এখন ডাঙৰ ভাৰতৰ দৰে কান্ট্ৰি তেওঁলোকে কি কৰিছিল rule কৰি আছিল 100 বছৰতকৈ বেছি সময় right 200 years হবলৈ গৈছিল impact of INA trials along with the INA agitation and Royal Indian Air Force unrest it revealed growing disaffection among Indian servicemen ঠিক আছে এই যে সুধিছিল কোৱেশ্চনটো যে কেনেকে ব্ৰিটিছৰ সাম্ৰাজ্যৰ কফিনত লাষ্ট নেইল হিচাপে কাম কৰিছিলে তাত আপোনালোকে এইকেইটা কজ বা এইকেইটা মানে ৰিজন আপোনালোকে লিখিব পাৰিব ঠিক আছে সো INA agitation to হৈছিলে তাৰ লগতে ৰয়েল ইণ্ডিয়ান নেভি মিউটিনি হৈছিল প্লাস ৰয়েল ইণ্ডিয়ান এয়াৰ ফোৰ্সও কি হল ইয়াত একচুয়ালি যোগদান কৰিছিলে সো যেতিয়া এওঁলোকে যোগদান কৰিলে INA agitation কজ আহি পৰিল ৰয়েল ইণ্ডিয়ান এয়াৰ ফোৰ্সৰ কজ আহি পৰিল সো ৰয়েল ইণ্ডিয়ান নেভি মিউটিনি এটো বিদ্ৰোহ কৰি আছে সো ইয়ে কি ৰিভিল কৰে যে ভাৰতীয় যি সকল সেনা আছিলে তেওঁলোকৰ মাজত কি হৈছে ডিসএফেকশন আহিছে এগেইনষ্ট দি ব্ৰিটিছ ৰুল National unity, Jatiyo Ekota, the participation of people from different communities and the display of both Congress and Muslim League flags reflected a significant moment of anti-colonial unity. ঠিক আছে যে কি কৈছে যে বিভিন্ন সম্প্ৰদায়ৰ লোকৰ অংশগ্ৰহণ আৰু কংগ্ৰেছ তথা মুছলিম লীগ দুয়োখন পতাকা প্ৰদৰ্শিত কৰাটো ঔপনিবেশবাদ বিৰোধী একতাৰ এক গুৰুত্বপূৰ্ণ মুহূৰ্ত আছিল বাট যদিও এটো ইউনিটি আছিল এটো ইউনিটি মেইনলি লিডাৰশিপ লেভেলত হে আছিল কিন্তু মনত ৰাখিব লিডাৰশিপ লেভেলত হে কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত ইউনিটি আছিল বাট গ্ৰাউণ্ড ৰিয়েলিটি বেলেগ আছিল কাৰণ যেতিয়াই কিবা মানে পৰামৰ্শ লবলগীয়া আছিল তেতিয়াই হিন্দু সকল কংগ্ৰেছৰ ওচৰলৈ কংগ্ৰেছ লিডাৰৰ ওচৰলৈ গৈছিল মুছলমান লোকসকল মুছলিম লীগৰ লিডাৰৰ ওচৰলৈ গৈছিল ওকে সো যেটো একচুয়ালি ইউনিটিৰ কথা কোৱা হৈছে এটো মেইনলি এটা লিডাৰশিপ লেভেলত আমি দেখা পাইছিলো ঠিক আছে Next ahile psychological impact. So it demonstrated that the British could no longer assume unquestioning loyalty from Indian armed forces. Okay, so এই প্ৰদৰ্শন কৰিছিল যে ব্ৰিটিছ সকলে ভাৰতীয় সশস্ত্ৰ বাহিনীৰ পৰা নিৰ্বিচাৰ আনুগত্য আৰু আশা কৰিব নোৱাৰে ব্ৰিটিছে ক'লে যে আমি আৰু এতিয়া এওঁলোকক ট্ৰাষ্ট কৰিব নোৱাৰো ঠিক আছে sign of impending British withdrawal ঠিক আছে sign of impending British withdrawal the mutiny strengthened the British realization that maintaining a colonial rule would increasingly depend on Indian forces whose loyalty could no longer be taken for granted ঠিক আছে যে বিদ্ৰোহটোৱে ব্ৰিটিছৰ এই উপলব্ধি শক্তিশালী কৰিছিল যে ঔপনিবেশিক শাসন বৰ্তাই ৰখাটো ক্ৰমশ সেই ভাৰতীয় বাহিনীসমূহৰ ওপৰত নিৰ্ভৰ কৰিব যাৰ আনুগত্যক আৰু স্বাভাৱিক বুলি ল'ব নোৱাৰি তাৰ মানে যে ব্ৰিটিছ সকলে যদি নিজৰ সেই এম্পায়াৰ একচুয়ালি হোল্ড কৰি ৰাখিব লগা হয় বা আৰু যদি চলাব লগিয়া হয় তেতিয়ালে তেওঁলোকে ডেফিনেটলি ভাৰতীয় সেনাৰ প্ৰয়োজন হ'ব তেওঁলোকক ৰাইট ভাৰতীয় এটা বিশাল সেনা বাহিনীৰ তেওঁলোকক প্ৰয়োজন হ'ব কিন্তু এই সময়ছোৱাত এতিয়া আৰু ভাৰতীয় সেনাক তেওঁলোকে নিজৰ সাম্ৰাজ্য বিস্তাৰৰ বাবে বা নিজৰ সাম্ৰাজ্যক হোল্ড কৰি ৰাখিবৰ কাৰণে নিজৰ পাৱাৰ হোল্ড কৰি ৰাখিবৰ কাৰণে এই বিষয়া সকলক আৰু তেওঁলোকে বা এই সোলজাৰ্ছ সকলক তেওঁলোকে আৰু বিশ্বাস কৰিব পৰা নাছিলে ঠিক আছে Then next ahile limitations. So limitations ki asile as a short lived asil aru geographically limited asile. So Royal Indian Navy mutiny as a whole mainly ki asile short lived asile. ঠিক আছে 1945 ত 46 ত হৈছিলে ঠিক আছে সো লাহে লাহে কি হয় ই
নাইকিয়া হৈ গৈছিলে বিকজ তেওঁলোকক কোৱা হৈছিলে লিডাৰ্ছ সকলৰ দ্বাৰা যে তেওঁলোকে সাৰেন্ডাৰ কৰিব লাগে বুলি এণ্ড পিছত ব্ৰিটিছ সকলে মাৰাঠা বেটেলিয়ন এটা ইউজ কৰিছিলে যাতে ব্ৰিটিছে সেই সোলজাৰ্ছ সকলক এগেইন তেওঁলোকৰ নিজৰ যাতে কেণ্টনমেণ্টলি পঠিয়াব পাৰে আৰু বিদ্ৰোহ যাতে দমন কৰিব পাৰে ওকে সো এই যেটো মুভমেন্ট আছিল এটো মেইনলি কি আছিল শৰ্ট লিভড আছিল আৰু জিওগ্ৰাফিক্যালি লিমিটেড আছিল মেইনলি আমি কিহত দেখিলো বম্বেত হল বম্বেৰ পৰা কলকাতালৈ স্প্ৰেড হল কলকাতাৰ পৰা আকৌ কৰাচী স্প্ৰেড হৈছিল দেন এফালে আকৌ মাদ্ৰাজত স্প্ৰেড হৈছিল সো পেন ইন্ডিয়া মুভমেন্ট নাছিলে জিওগ্ৰাফিক্যালি ই মেইনলি কেটামান এৰিয়াত একচুয়ালি লিমিটেড আছিল ঠিক আছে involved mainly sections of the naval forces and urban population so actually নগৰীয়া জনসংখ্যা আৰু নেভেলৰ কিছুমান যিসকল নেভেলছ আছিলে তেওঁলোকে সেই মুভমেন্টত পাৰ্টিসিপেট কৰিছিলে একদম মাস লেভেলত পাৰ্টিসিপেশন ইয়াত দেখা পোৱা নগৈছিল violent in character unlike the earlier Gandhian mass movement so non cooperation movement বা civil disobedience movement or dore nasile etu miki asile character ba nature or violent asile Congress did not support it as an organized national movement so Congress yak ek সংগঠিত ৰাষ্ট্ৰীয় আন্দোলন হিচাপে সমৰ্থন কৰা নাছিলে because obviously Congress কেতিয়াও violent ক support কৰা নাছিল so ইয়াত যেহেতু violent আছিল হে কাৰণে Congress কি কৰিছিল ইয়াক support কৰা নাছিল next British authorities retained sufficient military and administrative strength to suppress it British কৰ্তৃপক্ষৰ হাতত ইয়াক দমন কৰিবলৈ পৰ্যাপ্ত সামৰিক আৰু প্ৰশাসনিক শক্তি অটুট আছিল ঠিক আছে Next ahile Second World War and its aftermath 1945 to 47 so mane Second World War to hoi gol tar pisor poristiti ki asil thik ase somogo ami koba paru post war national scenario ki asil okay changing context after World War II the end of Second World War fundamentally weakened British imperial power ঠিক আছে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ শেষ হয় সো এই ব্ৰিটিছৰ যি imperial power আসলে হেতু লাহে লাহে নাইকিয়া হৈছিল মেইনলি কি হয় সুপ্ৰিম পাৱাৰ এটা বেলেগ হৈছিল চেঞ্জ হৈছিল সুপ্ৰিম পাৱাৰ কোন আছিল এতিয়া USA and USSR বা সোভিয়েত ইউনিয়ন ঠিক আছে মেজৰ ফ্যাক্টৰস আৰু মনত ৰাখিব এই সময়ছোৱাত এতিয়া ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কোন আহিল ক্লেমেন্ট এটলি ঠিক আছে লেবাৰ পাৰ্টি গভৰ্নমেন্ট Clement Attlee okay so major factors ki hoy Britain's economic exhaustion and declining military strength so eta ki hoy Britain lahe lahe exhaust hoisile kiman aru juddha lagibo world war lagile bharator rajya samuhor logot juddha lagile so aru kiman juddha lagibo teoluk exhaust hoi goisile teolukor fund naikya hoi goisile and efale teolukor military strength lahe lahe decline hoisile because kio majority of teolukor military majority kun asile Indians asile aru Indians jetia anti British hoi gol so teolukok support kora nasile ঠিক আছে emergence of USA and USSR as major powers and growth of anti-colonial sentiment ঠিক আছে So প্ৰধান শক্তি হিচাপে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু সোভিয়েত ইউনিয়নৰ উত্থান আৰু উপনিবেশিক বিৰোধী ভাৱনাৰ বৃদ্ধি হৈছিল Victory of the Labour Party in Britain 1945 created a more favorable attitude towards Indian self-government. ঠিক আছে so যেতিয়া conservative party আসলে উইনস্টন চাৰ্চিলৰ দ্বাৰা যেতিয়া conservative party government আসলে সেই সময়ত আমি কি দেখা পাওঁ যে ভাৰতক তেওঁলোকে কোনো ধৰণৰ ভাৰতৰ প্ৰতি তেওঁলোকৰ এম্পেথিও নাছিলে সিম্পেথিও নাছিলে right so এতিয়া যেতিয়া লেবাৰ পাৰ্টি আহে তেওঁলোক মেইনলি ভাৰতৰ সেলফ গভৰ্নমেন্টৰ প্ৰতি তেওঁলোক বৰ বেছি একচুয়ালি এনেকুৱা আছিল যে তেওঁলোক অলপমান ফেভৰেবল আছিল ঠিক আছে তেওঁলোকে ভাৰতক এতে কি দিব বিচাৰিছিলে self government বা ভাৰতক ইন্ডিপেন্ডেন্স দিব বিচাৰিছিল ঠিক আছে growing labor peasant and military unrest in India so India কি হয় যে labor peasant আৰু military unrest আৰু বেছি বৃদ্ধি হৈছিল INA trials and Royal Indian Mutiny weakened British confidence in the loyalty of Indian armed forces ঠিক আছে INA বিচাৰ আৰু RIN বিদ্ৰোহে ভাৰতীয় সশস্ত্ৰ বাহিনীৰ আনুগত্যৰ ওপৰত ব্ৰিটিছৰ কি হয় ভৰসা আস্থা এইবিলাক সব কি কৰিছিল দুৰ্বল কৰি পেলাইছিল ঠিক আছে সো এটো মই অলৰেডি কলোই আপোনালোকক fear of another large scale uprising similar to Quit India 1942 so এলোকে ভয় খাইছিল যে আকৌ যদি Quit India movement 1942 দৰে এটা বিদ্ৰোহ হয় তেতিয়া কি হ'ব তেতিয়াতো আমাৰ ওচৰত ধৰলক ফোৰ্সেস আছিল যি সকলে at least কিছুমান আছিল ব্ৰিটিছক জুনে সাপোৰ্ট কৰিছিল বাট এতিয়াতো হেনেকুৱা নহয়
ফ'ৰ্চ যিসমূহ একচুৱেলি মিলিটাৰী ফ'ৰ্চ আছিলে তাতেই যিহেতু বিদ্ৰোহ হৈছে চ' এইবাৰ আৰু যদি কুইট ইণ্ডিয়া মুভমেণ্টৰ দৰে বিদ্ৰোহ হয় তেতিয়াহ'লে আমি আৰু ইয়াত থাকিব নোৱাৰো আৰু আমি এই ভাৰতীয় চলজাৰ্ছসকলক আমি আৰু বিশ্বাসত ল'ব নোৱাৰো ঠিক আছে So এটা দেখা গ'ল two major strands of nationalist upsurge ঠিক আছে so জাতীয়তাবাদী উত্থানৰ দুটা প্ৰধান শাখা বা দুটা প্ৰধান ধাৰা আমি দেখা পালো এটা হ'ল constitutional negotiations among the British Congress and Muslim League ঠিক আছে ব্ৰিটিছ কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত সাংবিধানিক আলোচনা হ'বলৈ ধৰিছিল sporadic mass and militant unrest involving workers, peasants and sections of the armed forces. যে শ্ৰমিক কৃষক আৰু সশস্ত্ৰ বাহিনীৰ অংশসমূহক জড়িত কৰি বিক্ষিপ্ত গণ আৰু উগ্ৰ অস্থিৰতা সৃষ্টি হৈছিল General elections এতিয়া সংঘটিত হ'ল because general election আমাৰ কেতিয়া হৈছিল 1937 তে last election হৈছিল গতিকে এতিয়া ইলেকশনটো অপৰিহাৰ্য আছিল কাৰণ world war শেষ হৈ গ'ল আৰু world war শেষ হোৱাৰ পিছত ইলেকশন হোৱাটো আমাৰ বাবে অনিবাৰ্য আছিল so 1945 ত এতিয়া general election হয় so general electionৰ এতিয়া কংগ্ৰেছে কিমান পায় won about 91% of the non-Muslim vote কংগ্ৰেছে কিমান পায় 91% vote পায় non muslim vote পায় ঠিক আছে and কংগ্ৰেছে 57 out of 102 ভিতৰত 57 খন seats তেওঁলোকে জিকিবলৈ সক্ষম হয় in the central assembly and secured majorities in most provinces including Assam and northwest frontier province so northeast frontier province বুলি ক'লে খাইবাৰ পাখতুনখোৱা বুলি যিখিনি এৰিয়া আছে বৰ্তমানৰ পাকিস্তানৰ একচুয়ালি western side পৰিব ঠিক আছে পাখতুনখোৱা খাইবাৰ পাখতুনখোৱা northwest frontier province so সেইখিনি ঠিক আছে so ইয়াত কি হয় majority province mainly অসম আৰু ইয়াতো কি হয় এতিয়া কংগ্ৰেছে majority পাবলৈ সক্ষম হৈছিল Muslim League won about 86.6% of the Muslim vote ঠিক আছে তেওঁলোকে কিমান পায় 86.6 টা vote লাভ কৰে মুসলিম লীগে and on all 30 Muslim reserve seats in the Central Assembly so এটো এটা actually আমি ক'ব পাৰো যে ই মেইনলি কি হয় এটা হিউজ এটা ডিফাৰেন্স আমি দেখা পাওঁ কেনেকে যে চাওক 1937 ৰ ইলেকশন যেতিয়া হৈছিল তাত মুসলিম লীগ বৰ বেয়াকৈ হাৰিছিল বাট যেতিয়া 1945 ৰ ইলেকশন হল ইয়াত আমি কি দেখা পালো যে মুছলমানৰ কাৰণে যে 30 টা সিট ৰিজাৰ্ভ কৰা আছিল এই 30 টাৰ ভিতৰত 30 টা সিটতে মুসলিম লীগে জিকি যায় ঠিক আছে সো এই কি বুজায় যে মুসলিম লীগতে কি হৈ পৰে সোল ৰিপ্ৰেজেন্টেটিভ ঠিক আছে সোল ৰিপ্ৰেজেন্টেটিভ টাইপ হৈ পৰে অফ দি ইন্ডিয়ান মুসলিম ঠিক আছে সোল ৰিপ্ৰেজেন্টেটিভ তাৰমানে এনেকুৱা হৈ যায় যে মুছলমান লোকসকলে মুসলিম লীগক ভৰসা কৰিছিল আৰু তেওঁলোকে পুৰা ভোট কৰিছিল ঠিক আছে ওন মেজৰিটিজ ইন বেংগল এণ্ড সিন্ধ প্ৰভিন্স আৰু বেংগল প্ৰভিন্সত কি হয় মুসলিম লীগে মেজৰিটি পাইছিলে ওকে significance ki hoy the elections established a clear political polarization so election e ki establish kore eta clear political polarization create korisil congress ki hoy dominant representative of most non muslim electorate so congress ki hoy pore je congress ok jehetu 91% vote paisile non muslim vote tar mane ki congress etia ki hoy pore representative hoy pore of most non-Muslim electorate আৰু Muslim League কি হৈ পৰে dominant representative of Muslim electorate. Thus, the elections strengthened both Congress's and Jinnah's claim but also revealed the communal nature of the electoral system. So, আমি কি দেখা পাওঁ যে এই ইলেকশনত আমি অলপমান communal কি দেখা পাওঁ communal nature দেখা পাওঁ electoral systemৰ ঠিক আছে communal nature আমি দেখা পাওঁ okay Next ahile cabinet mission plan ঠিক আছে cabinet mission plan 1946 important হয় cabinet mission plan ঠিক আছে now let's see কি হয় cabinet mission plan I hope আপোনালোকে সকলোৱে cabinet mission plan ৰ বিষয় পঢ়িছে already prelims ৰ আগত so মই বৰ বিশেষ details ত নাযাও ঠিক আছে
Now let's see. The British sent cabinet mission to find a constitutional solution and prevent the immediate partition of India. কাৰণ এই সময়ছোৱালে এতিয়া পাৰ্টিশনৰ কথাটো বহুত বেছি একচুয়ালি বহুত বেছি দাবী উত্থাপন কৰা হৈছিল পাৰ্টিশনক লৈ পেলাই ঠিক আছে সো হেকাৰণে পাৰ্টিশনটো যাতে একচুয়ালি ডিলে কৰিব পাৰি বা পাৰ্টিশন যদি আমি ৰখাব পাৰো বা পাৰ্টিশন যদি আমি নকৰাকৈ আমি ভাৰতক স্বাধীনতা দিব পাৰো হেতুৰ চেষ্টা কৰা হৈছিল থ্ৰু দি cabinet mission plan ঠিক আছে মেম্বাৰস কোন আছিল পেথিক লৰেন্স ষ্টেফৰ্ড ক্ৰিপছ এণ্ড এভি আলেকজেণ্ডাৰ ঠিক আছে main proposals কি আছিলে weak union the union would control only defense foreign affairs and communications ঠিক আছে so union কি হ'ব weak হ'ব mainly unionৰ ওচৰত কি power থাকিব defense foreign affairs and communicationৰ কিবা control থাকিব other powers would remain with provinces so other powers কিহৰ ওচৰত থাকিব provinceৰ ওচৰত থাকিব provincial grouping so provinces were divided into 3 groups so tinta groupot province samuhok rakha hobo group A group B group C so group A mainly Hindu majority provinces hobo group B Muslim majority provinces in the northwest mainly northwest frontier province poribo Sindh poribo Balochistan poribo thik ase then Punjab poribo okay so etu group B asile group C mainly asile Bengal and Assam mainly yat 9 khon Muslim majority province asile thik ase 9 Muslim majority provinces thik ase okay next ahile constituent assembly so a constituent assembly would be formed to draft the constitution so eneko asile je constituent assembly frame kora hobo aru etia group A group B group C eoloke mili pelai nije eta groupot bohi teoloke constitution frame koribo and then tar pisot teoloke gutei tiniuta gut ekeloge mili pelai bharator babe ekhon constitution create koribo okay princely states would participate in constitution making the princely states se ki koribo constitution making or participate koribo and no immediate Pakistan je kuno dhoroner immediate Pakistan create kora nohobo boli koisil ঠিক আছে সো এটো ওয়েভেল প্ল্যানৰ অখনমান আমি বিপৰীত আছিল বুলি কব পাৰো যে ওয়েভেল প্ল্যানে যত নেকি মুসলিম লীগক ভিটো পাৱাৰ দিছিলে এইবাৰ আমি দেখা পাও যে কি হয় মুসলিম লীগক হেনেকুৱা ধৰণৰ ভিটো পাৱাৰ দিয়া হোৱা নাই ডাইৰেক্টলি কোৱা হৈছে যে কোনো ধৰণৰ ইমিডিয়েটলি পাকিস্তান ক্ৰিয়েট কৰা নহব why did the cabinet mission plan fail again cabinet mission plan fail hoy but kyo fail hoy because congress wanted a strong center opposed compulsory provincial groupings wanted immediate movement towards independence so congress or ekdom pura clear asil je congress eta strong center বিচাৰিছিল তেওঁলোকে বিচাৰিছিল যে কোনো ধৰণৰ compulsory provincial groupings হ'ব নালাগে বুলি কৈছিল ঠিক আছে actually cabinet mission planত এটো উল্লেখ আছিল যে এই যে grouping system আছে যে after the general election যেতিয়া হ'ব তাৰ কিমান বছৰৰ পিছত actually এই province সমূহ যি grouping systemৰ আন্ডাৰত আছে তেওঁলোকে পিছত উলাই আহিব পাৰিব বুলি কৈছিল ঠিক আছে কিন্তু কংগ্ৰেছে কৈছিল যে তেওঁলোকে যি সমূহ actually গ্ৰুপিংছৰ সিস্টেমৰ আন্ডাৰ যি সমূহ actually প্ৰভিন্সক গ্ৰুপ কৰা হৈছে তেওঁলোকক কোনো ধৰণৰ ইলেকচনৰ বাবে ওয়েট কৰিব নালাগে তেওঁলোকে ইলেকচন নোহোৱাৰ আগতে তেওঁলোকে কি কৰিব পাৰিব উলাই আহাৰ তেওঁলোকৰ সুবিধা থাকিব লাগে বুলি কৈছিল ঠিক আছে next all wanted immediate movement towards independence ঠিক আছে সো স্বাধীনতাৰ দিশে তৎক্ষণাত গতি বিচাৰিছিল next muslim league wanted the grouping arrangement to remain compulsory তেওঁলোকে বিচাৰিছিল যে গ্ৰুপিং সিস্টেম কম্পালসৰি হ'ব লাগে because তেওঁলোকে ভাবিছিল এই যে অসমে কি কৰিব অসমৰ পিছত গ্ৰুপিং সিস্টেমত যেতিয়া তেওঁলোক বেংগল আৰু অসম থাকিব সো অসমে পিছত কি হ'ব এগেইন পাকিস্তানৰ লগত যোগদান কৰিব বুলি কৈছিল ঠিক আছে বেংগল আৰু অসমে কিহত যোগদান কৰিব পাকিস্তানত যোগদান কৰিব বুলি তেওঁলোকে ভাবিছিল believe the plan could provide a pathway towards Pakistan তেওঁলোকে বিশ্বাস কৰিছিল যে এই প্ল্যানটোই কি হ'ব পাকিস্তান ক্ৰিয়েট কৰাত সহায় কৰিব বুলি কৈছিল বা এটা pathway হ'ব towards Pakistan wanted recognition as the sole representative of the Muslim community তেওঁলোকক কি লাগে sole representative লাগে ঠিক আছে সো ফাইনাল ব্রেকডাউন কি হয় নেহেৰু একচুয়ালি এতিয়া প্ৰথম অৱস্থাত কিন্তু কংগ্ৰেছ আৰু মুসলিম লীগ দুয়োটাই একসেপ্ট কৰে ঠিক আছে দুয়োটাই ক্যাবিনেট মিশন প্ল্যান একসেপ্ট কৰে বাট যেতিয়া নেহেৰুৱে এটা জুলাই মাহত এটা স্টেটমেন্ট পাস কৰে 10 জুলাই 1946 তাৰ কেইদিনমানৰ পিছত 29 জুলাই 1946
জিন্নাই মুছলিম লীগৰ পৰা কি কৰে যে মুছলিম লীগে নিজৰ উইথড্ৰ আকৌ নিজৰ যে একচেপ্টেন্স আছিলে সেইটো উইথড্ৰ কৰি লৈছিল So Nehru's July 1946 statement that Congress would not be bound by predetermined arrangements alarmed at the League. So July মাহত কি statement কয় যে কংগ্ৰেছ পূৰ্ব নিৰ্ধাৰিত ব্যৱস্থাৰ দ্বাৰা বান্ধ খাই নাথাকিব আৰু লীগত আতংকৰ সৃষ্টি কৰিছিল ঠিক আছে এণ্ড কৈছিলে যে তেওঁলোকে কেবিনেট মিছন প্লেন একচেপ্ট কৰিছে এণ্ড কনষ্টিটিউৱেণ্ট এছেম্বলিত তেওঁলোকে পাৰ্টিচিপেট কৰিম বুলি কৈছে বিকজ কংগ্ৰেছৰ মতে কনষ্টিটিউৱেণ্ট এছেম্বলি কি হ'ব এটা সভাৰেইন বডি হ'ব আৰু নেহৰুৱে কৈছিল যে তেওঁৰ মতে বেংগল আৰু অসমে কেতিয়াও এই গ্ৰুপ চি যি তেওঁলোকক গ্ৰুপিঙত ৰখা হৈছে সেইটো কেতিয়াও একচেপ্ট নকৰে বুলি কৈছিল সো এই ষ্টেটমেণ্ট পাছ কৰাৰ লগে লগে মুছলিম লীগে নিজৰ একচেপ্টেন্স যি আছিলে তেওঁলোকে সেইটো উইথড্ৰ কৰি লয় ঠিক আছে The Muslim League withdrew its acceptance and called for direct action day 16th August 1946. So etu mili Jinnai koisile thik ase Jinnai koisil je ami namanu kono karonot cabinet mission plan and let's start direct action day from 16th August 1946. So direct action day mane yar ami bahut beshi porimanot ki dekha paisilu communal violence dekha paisilu thik ase Interim government 1946 এতিয়া যেহেতু ডেডলক এনেকুৱা হৈ গৈছিল যে নাই জেনেকে নহক কিবা কৰি ইন্টাৰিম গভৰ্ণমেন্ট এখন ফৰ্ম কৰিব লাগিব কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত জেনেকে নহক ইউনিটি আনিবলৈ ট্ৰাই কৰা হ'ব ঠিক আছে সো ফাইনালি এট দি এন্ড কি হয় ইন্টাৰিম গভৰ্ণমেন্ট একচুয়ালি ফৰ্ম কৰা হয় যাতে আৰু কিবা লাৰ্জ স্কেল ভায়োলেন্স যাতে নহয় বা আৰু লাৰ্জ স্কেল যাতে মুভমেন্ট নহয় হেকাৰণে কংগ্ৰেছৰ দ্বাৰাই ইন্টাৰিম গভৰ্ণমেন্ট আৰম্ভ কৰিবলৈ দিয়া হয় ঠিক আছে কিন্তু পিছৰ পৰ্যায়ত মুছলিম লীগকো লৈ আহে হেৰিয়ে Webele, ঠিক আছে So an interim government was formed on 2nd September 1946 under Jawaharlal Nehru. Initially dominated by Congress, the Muslim League joined in October 1946. So September আৰম্ভ হৈছিল October Muslim League participate কৰিছিল. But it a problem কি হল that Congress and League members frequently disagreed making effective functioning difficult. So Congress আৰু Muslim League দুয়োটাই frequently disagree কৰিছিল. এগৰাকী মুছলিম লীগৰ ব্যক্তি আছিল তেওঁৰ নাম হৈছে লিয়াকত আলী খান আৰু লিয়াকত আলী খানক দিয়া হৈছিল ফাইনান্সৰ পৰ্টফোলিও ঠিক আছে লিয়াকত আলী খানক ইন্টাৰিম গভৰ্ণমেন্টত কিহৰ পৰ্টফোলিও দিয়া হৈছিল ফাইনান্সৰ পৰ্টফোলিও দিয়া হৈছিল সো যেতিয়া ফাইনান্সৰ পৰ্টফোলিও দিয়া হল সো ফাইনান্সৰ পৰ্টফোলিও দিয়াৰ লগে লগে কি হয় এই ইন্টাৰিম গভৰ্ণমেন্টত কামকাজৰ পৰা বাধাৰ সৃষ্টি কৰিছিল যেনেকে স্বৰাজিষ্ট সকলে এটা সময়ত বাধাৰ সৃষ্টি কৰিছিল কাউন্সিলত ঠিক তেনেকে ইন্টাৰিম গভৰ্ণমেন্টত লিয়াকত আলী খানে ফাইনান্সৰ পৰ্টফোলিও লৈ বাকি যি সকল কংগ্ৰেছ মেম্বাৰ্স আছিল তেওঁলোকৰ কামকাজত পুৰা বাধাৰ সৃষ্টি কৰিছিল ওকে মনত থাকিব এইখিনি আৰু কংগ্ৰেছে একচুয়ালি মুছলিম লীগে যোগদানেই কৰিছিল ইন্টাৰিম গভৰ্ণমেন্টত যাতে তেওঁলোকে বাধাৰ সৃষ্টি কৰিব পাৰে The interim government therefore failed to resolve the fundamental Congress League conflict. So interim government ji asile you fail hoy Congress aru Leagueor major conflict to atorwat. Next ahile Mountbatten plan or 3rd June plan 1947. So eta ki hoy Lord Mountbatten actually Lord Mountbatten ki hoy teo hoy pore Viceroy Lord Weveleyok replace kori ঠিক আছে by 1947 communal violence and political deadlock had made partition increasingly unavoidable so it is how Clement actually ঘোষণা কৰি দিলে 20 তেওঁ actually 20 July I think sorry 20 July নহয় February 1947 ত February 1947 ত Clement Attlee ঘোষণা কৰি দিলে যে এতিয়া ব্ৰিটিছে immediately power transfer কৰিব ঠিক আছে আৰু by 1948 ব্ৰিটিছে ভাৰত এৰি গুচি যাব আৰু ভাৰত হ'ব কমপ্লিট ইন্ডিপেন্ডেন্ট ঠিক আছে সো তাৰ পিছতে প্ৰথমতে কৈছিল যে তেওঁলোকক এটা ডেডলক দিয়া হৈছে যে by this time তেওঁলোকে নিজৰ কংগ্ৰেছ আৰু মুছলিম লীগে নিজৰ মাজৰ যিমান বিলাক প্ৰবলেমছ আছে সেইসমূহ নাইকিয়া কৰি তেওঁলোকে এখন কনস্টিটিউশন ফ্ৰেম কৰক যাতে এটা সেন্টাৰক মানে ব্ৰিটিছে নিজৰ পাৱাৰ ট্ৰান্সফাৰ কৰি থৈ যাব পাৰে যদি তেওঁলোকে এটা সংবিধানত মিলিত নহয় বা তেওঁলোকৰ দ্বাৰা যদি কনস্টিটিউয়েন্ট এছেম্বলি ফ্ৰেম কৰা নহয় বা ফৰ্ম কৰা নহয় তেতিয়া হলে কি কৰা হ'ব যিকোনো এটা সেন্টাৰক যিকোনো এটা মানে যিকোনো এটা পাৰ্টিক কি কৰিব ব্ৰিটিছে পাৱাৰ ট্ৰান্সফাৰ কৰি থৈ গুচি যাব হেতু কথা কৈছিল ঠিক আছে Okay, so next ahila Lord Mountbatten announced a plan on June 3rd 1947 so ki asile main features of this June plan
India would be divided into India and Pakistan because ইয়াৰ বাহিৰে আৰু উপায় নাছিলে কাৰণ পাকিস্তানৰ ডিমান্ড যদি একচেপ্ট কৰা নহয় তেতিয়া হলে কেতিয়াও আমি সগে স্বাধীন নহলৱে হয় বাস আমি স্বাধীন হোৱা হয়ও আমি স্বাধীন হোৱাৰ পিছতো আমি কি হলতেন আমাৰ হয়তো সগে ইণ্ডিয়াত সিভিল ওয়াৰ হৈ থাকিলে হয় ৰাইট সো ইণ্ডিয়া would be divided into India and Pakistan because ইয়াৰ বাহিৰে আমাৰ হাতত একো উপায় নাছিলে both would become independent dominions এটা ডমিনেন্ট বুলি কলে আপোনালোকে ভাবিব পাৰে যে ডমিনেন্ট স্ট্যাটাস কিয় একসেপ্ট কৰিলে yes ডমিনেন্ট স্ট্যাটাস একসেপ্ট কৰিছিল যাতে ইমিডিয়েট পাৱাৰ ট্ৰান্সফাৰ কৰিব পৰা যায় আৰু যাতে অলপমান ডিফেন্স এণ্ড মিলিটাৰী ক্ষেত্ৰত যাতে ভাৰতে অলপমান ধৰলা উহা নিখা লৈ পেলাই ভালকে যাতে চলাব পাৰে কাৰ্যভাৰ সেই কাৰণে ডমিনেন্ট স্ট্যাটাস প্ৰথম অৱস্থাত একসেপ্ট কৰিছিল ঠিক আছে পাঞ্জাব এণ্ড বেংগল would be divided so ইয়াৰ ভিতৰত আৰু বহুত বেছি প্ৰভিজনছ আছে ঠিক আছে যিসমূহ আমাৰ unnecessary এনে পঢ়ি থাকাৰ টাইম নাই okay so time waste কৰি লাভ নাই alright so কৈছে যে পাঞ্জাব এণ্ড বেংগলত actually divide কৰা হ'ব so ইয়াত actually referendum অনুষ্ঠিত হোৱাৰ কথা আছিল যদি referendumত যদি পাঞ্জাব আৰু বেংগলৰ লোকে যদি simple majority কয় যে তেওঁলোকে যোগদান কৰিব বিচাৰে পাকিস্তানত তেতিয়া হলে পাঞ্জাব এণ্ড বেংগল divide কৰা হ'ব so at the end পাঞ্জাব এণ্ড বেংগল divide কৰা হয় ঠিক তেনেকে অসমতো ৰেফাৰেন্ডাম অনুষ্ঠিত হয় আৰু অসমৰ সিলেট প্ৰভিন্সে যেহেতু তেওঁলোকে ভোটদান দিয়ে যে তেওঁলোকে পাকিস্তানত যোগদান হ'ব বিচাৰে সো তেতিয়া সিলেটক অসমৰ পৰা অতৰাই দিয়া হয় অসমৰ পৰা কফ কৰি লৈ যোৱা হয় ৰাইট okay then a boundary commission would demarcate the new borders so boundary commission কাৰ দ্বাৰা গঠন কৰা হ'ব boundary commission ৰেডক্লিফ sir cyril ৰেডক্লিফৰ দ্বাৰা boundary commission গঠন কৰা হৈছিল তেওঁৰ ওচৰত 6 week সময় দিয়া হৈছিল যাতে তেওঁ ইমিডিয়েট এটা বাউন্ডাৰী গঠন মানে ক্ৰিয়েট কৰিব পাৰে ঠিক আছে তেওঁৰ ওচৰত পুৰণা মেপ দি দিয়া হৈছিল পুৰণা বহু বছৰৰ পুৰণা এখন মেপ দি দিয়া হৈছিল আৰু তেওঁৰ ওচৰত 6 week টাইম আছিল যাতে তেওঁ এখন এটা বাউন্ডাৰী তেওঁ ক্ৰিয়েট কৰিব পাৰে বা বৰ্ডাৰ তেওঁ ড্ৰ কৰিব পাৰে power would be transferred rapidly দ্ৰুতগতিত ক্ষমতা হস্তান্তৰ কৰা হ'ব separate constituent assemblies would function for India and Pakistan so দুয়োৰে কি হ'ব so constituent assembly বেলেগ বেলেগ হ'ব বুলি কৈছিল okay response কি আছিলে Congress accepted partition as a painful but practical solution to the political deadlock so Congress কি কৰিলে যাতে political deadlock নহয় তাৰ কাৰণে তেওঁলোকে এই painful partition as a practical solution তেওঁলোকে accept কৰিছিল Muslim League accepted it as the means of achieving Pakistan so obviously Muslim League যেহেতু বিচাৰিয়ে আছিল পাকিস্তান so এই কাৰণে তেওঁলোকে accept কৰে Gandhi remained deeply opposed to partition and regarded it as a tragedy so Mountbatten planot etu উল্লেখ আছিল যে ভাৰতৰ পৰা পাকিস্তানক তো সেপাৰেট কৰা হ'ব বা যিমান পাৰে হিমান পাকিস্তানক জিওগ্ৰাফিক্যালি সৰু কৰিবলৈ বিচৰা হৈছিল ঠিক আছে আৰু as much as unity যাতে ভাৰতত থাকে so এই কাৰণে ভাৰতখনক অকমান ডাঙৰ কৰি পাকিস্তানক সৰুকে ক্ৰিয়েট কৰিবলৈ কোৱা হৈছিল ঠিক আছে দেন যিসমূহ প্ৰিন্সলি ষ্টেটস আছিল লাইক হায়দৰাবাদ জুনাগড় কাশ্মীৰ এওঁলোকে কিছুমানে পাকিস্তানৰ যোগদান কৰিব বিচাৰিছিল কিছুমানে ইন্ডিপেন্ডেন্সি বিচাৰিছিল সো সেই সময়ৰ বিষয়ে আমি বৰ পঢ়িম প্ৰিন্সলি ষ্টেটস ৰিঅৰ্গানাইজেচনত বাট এওঁলোককো কি কৰা হয় এট দি এন্ড ভাৰতৰ ইউনিয়নৰ লগত যোগদান কৰোৱা হয় ঠিক আছে সো কোৱা হৈছে যে যি সকল প্ৰিন্সলি ষ্টেটস আছে তেওঁলোকে ইদাৰ পাকিস্তান নহলে ইণ্ডিয়াত যোগদান কৰিব লাগিব আদাৰৱাইজ তেওঁলোকৰ কোনো ধৰণৰ ইন্ডিপেন্ডেন্টলি তেওঁলোক থাকিব নোৱাৰে বুলি কৈছিল ঠিক আছে now why did partition became unavoidable partition কিয় unavoidable হৈছিলে because political কাৰণ কি আছিল কংগ্ৰেছ মুছলিম লীগ ডেডলক কংগ্ৰেছ আৰু মুছলিম লীগৰ মাজত ডেডলক হৈছিল কাৰণ মুছলিম লীগে কোনো কাৰণতে নামানে পাকিস্তানৰ বাহিৰে বেলেগ একো হতে ৰাইট সো উপায় নাছিল আৰু লীগে বাৰে বাৰে পাকিস্তানৰ ডিমান্ড কৰিছিল এণ্ড ফেইলিয়ৰ অফ দি কেবিনেট মিশন প্ল্যান হৈ যে গ্ৰুপিং সিস্টেম কৰা হল হেতু ফেইল হল সো উপায় নাই পাকিস্তান বা সেপাৰেট নেশন বা টু নেশন থিওৰি আমি একসেপ্ট কৰিবই লাগিব Communal কি হয় growth of communal politics separate electorates direct action and communal violence so এই সমূহৰ দ্বাৰা আমাৰ partition actually unavoidable হৈ পৰিছিল because 1909 ৰ প্ৰায় separate electorate to already দিয়াই আছিল তাৰ পিছত 16th August 1946 ত যে communal violence দেখা গল through this direct action day এই সমূহৰ পৰা আমি এটা কি গম পাও যে জেনেকে নহক এতিয়া আমি কি দিব লাগিব যে partition কৰিবই লাগিব নহলে এনেকৈ আমাৰ কি হ'ব আৰু বেছি communal violence ভাৰতত দেখা যাব ঠিক আছে constitutional কি আছিল failure of the Wavell plan Wavell পৰিকল্পনাৰ ব্যৰ্থতা failure of the cabinet mission plan deadlock over the structure of future state
সো অচল অৱস্থা যে ফিউচাৰ ষ্টেট কেনেকুৱা হ'ব ইয়াকো লৈ যেহেতু অচল অৱস্থা আছিলে সেইকাৰণে কি হয় ফাইনেলি একচেপ্ট কৰিব লগা হয় নেক্সট ব্ৰিটিছ ফেক্টৰ্ছ কেইটামান আছিলে যেনেকৈ ডিভাইড এণ্ড ৰুল পলিচিজ ষ্ট্ৰেংথেন কমিউনেল ডিভিজনছ যে এতিয়া যদি আমি বিচাৰোঁ পাৰ্টিশ্যন এভইড কৰিবলৈ ব্ৰিটিছে যদি বিচাৰোঁ পাৰ্টিশ্যন এভইড কৰিবলৈ তেওঁলোকেইটো পাৰ্টিশ্যনৰ সেইটো চিটটো ভৰাই দিলে ন কমিউনেলিজম বা কমিউনেল ভাইলেঞ্চ তেওঁলোকেইটো এইবিলাক কৰিলে কমিউনেলিজম ভাৰতক ডিভাইড কৰিলে ইউনিটি ব্ৰেক কৰিলে ৰাইট চ' এই ডিভাইড এণ্ড ৰুল পলিচিও কি কৰিছিল শক্তিশালী কৰিছিল কমিউনেল ডিভিজনছসমূহ ব্ৰিটেইন ৱাজ ইনক্ৰিজিংলি আনউইলিং এণ্ড আনএবল টু মেইনটেইন প্ৰলংড কলনিয়েল ৰুল চ' ব্ৰিটেইনে কি হয় দীৰ্ঘদিনীয়া ঔপনিৱেশিক শাসন বৰ্তাই ৰখাত ক্ৰমশ অনিচ্ছুক আৰু অসমৰ্থ আছিল এণ্ড লেবাৰ গভৰ্ণমেণ্ট ফেভাৰ্ড এন আৰ্লি ট্ৰেন্সফাৰ অফ পাৱাৰ চ' লেবাৰ গভৰ্ণমেণ্টে কি বিচাৰিছিল আৰ্লি ট্ৰেন্সফাৰ অফ পাৱাৰ বিচাৰিছিল ঠিক আছে Okay, so now the role of British imperial power in complicating the process of transfer of power during the 1940s. So, it is UPSC Mains 2019 ত আহিছিলে যে 1940 দশকৰ সময়ছোৱাত ক্ষমতা হস্তান্তৰ প্ৰক্ৰিয়াত ব্ৰিটিছ সাম্ৰাজ্যবাদী শক্তিৰ ভূমিকা এই যে ক্ৰিপছ মিছন আহিলে আগষ্ট অফাৰ আহিলে প্ৰথমতে তাৰপিছত ক্ৰিপছ প্ৰপ'জেল আহিলে কেবিনেট মিছন শিমলা ৱেভেল প্লেন আহিলে শিমলা কনফাৰেন্স হ'ল কেবিনেট মিছন প্লেন হ'ল এই গোটেই সোপাটো ফেইলে হ'ল ৰাইট চ' এইখিনিৰ কথাই আমাক লিখিবলৈ কৈছে ঠিক আছে The 1940s were the Indian national movement's most difficult decade. British imperial power had moved pawns to make the transfer of power anything but a smooth process due to the necessity of seeking Indian participation in the World War II. So, কি হয় যে 1940 দশকটো আছিলে ভাৰতীয় জাতীয় আন্দোলনৰ আটাইতকৈ কঠিন দশক দ্বিতীয় বিশ্বযুদ্ধত ভাৰতীয় অংশগ্ৰহণ নিশ্চিত কৰাৰ প্ৰয়োজনীয়তাৰ বাবেহে ব্ৰিটিছ সাম্ৰাজ্যবাদী শক্তিয়ে ক্ষমতা হস্তান্তৰৰ প্ৰক্ৰিয়াক কেতিয়াও সহজ হৈ পৰিবলৈ নিদিবলৈ বিভিন্ন ৰকমে খেল খেলিছিল চ' আমি জানো যে যি আগষ্ট অফাৰো আনিছিল এইটো মেইনলি কি কৰা হৈছিলে মেইনলি ভাৰতীয় লোকসকলৰ যাতে এই ভাৰতীয় লোকসকলে বা ভাৰতীয় নেতাসকলে যাতে ৱৰ্ল্ড ৱাৰ টুত ব্ৰিটিছক ছাপোৰ্ট কৰে সেইটো কাৰণে এইবিলাক ৰিফৰ্মছ অনা হৈছিলে ভাৰতকতো স্বাধীনতা দিবলৈ অনা নাছিলে ৰাইট যেনেকৈ আগষ্ট অফ ৱাৰ 1940 এইখিনি আমি অলৰেডি ডিটেইলছত পঢ়িছোৱে ৰাইট চ' ইয়াত মই আৰু ডিটেইলছত পঢ়ি নাযাওঁ আগষ্ট অফ ৱাৰ 1940 আহিলে ৰাইট যিয়ে কি কৰিছিল ভাইচৰয়ৰ এক্সিকিউটিভ কাউন্সিলৰ এক্সপেনশ্যনৰ কথা ক'লে ঠিক আছে পোষ্ট ৱাৰ কনষ্টিটিউশ্যন মেকিঙৰ কথা ক'লে বাট ইয়াক ৰিজেক্ট কৰা হ'ল বিকজ ইয়াত কোনো ধৰণৰ ইমিডিয়েট পাৱাৰ ট্ৰেন্সফাৰৰ কথা কোৱা নাছিল এণ্ড ইণ্ডিপেণ্ডেঞ্চিৰ কথা কোৱা নাছিল ডমিনেণ্ট ষ্টেটাছৰ কথা কৈছিল ৰাইট ঠিক তেনেকৈ ক্ৰিপছ মিছনো ছেইম হয় ডমিনেণ্ট ষ্টেটাছ অফাৰ কৰিম বুলি কৈছিল আফটাৰ দ্য ৱাৰ এণ্ড কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্ম কৰিব বাট ইয়াত এটা ক্লিয়াৰ হিণ্ট দিছিলে ছেপাৰেশ্যনৰ যেনেকৈ প্ৰিন্সলি ষ্টেটছসমূহ বা প্ৰভিন্সসমূহক কৈছিল যে তেওঁলোকে যদি নিবিচাৰে ভাৰতৰ ইউনিয়নৰ লগত যোগদান কৰিবলৈ তেতিয়াহ'লে তেওঁলোকে ইয়াৰ পৰা আঁতৰি নিজৰ ছেপাৰেট কনষ্টিটিউশ্যন ফ্ৰেম কৰিব পাৰিব ৰাইট কংগ্ৰেছে সেইটো কাৰণে ৰিজেক্ট কৰিছিল এণ্ড মুছলিম লীগে ৰিজেক্ট কৰিছিল ইয়াত কোনো ধৰণৰ ক্লিয়াৰলি পাকিস্তানৰ কথা মেনশ্যন নাছিল ৰাইট ঠিক তেনেকৈ ৱেভেল প্লেন এণ্ড শিমলা কনফাৰেন্স আমি অলৰেডি পঢ়িছোঁ কেনেকৈ ফেইল হ'ল ৰাইট যে কি হৈছিলে যে জিন্নায়ে কেৱল ডিমাণ্ড কৰিছিল যে মুছলিম লীগ কি হ'ব চ'ল ৰিপ্ৰেজেণ্টেটিভ মুছলিম লীগেহে নমিনেট কৰিব পাৰিব মুছলমানক ঠিক আছে কংগ্ৰেছে সেইটো বিচৰা নাছিল চ' ইয়াকে লৈ এগেইন মুছলিম লীগক যিহেতু ভিটো পাৱাৰ দিয়া হৈছিলে ইয়াতো মুছলিম লীগে কেৱল আৰু কেৱল পাকিস্তানৰ ডিমাণ্ড কৰিছিল হেন্স এগেইন কি হয় শিমলা কনফাৰেন্সো ফেইল হয় ৰাইট কেবিনেট মিছন প্লেনটো অবভিয়াছলি ফেইল হয় ৰাইট যি গ্ৰুপিং ছিষ্টেমৰ কথা আছিলে সেইটো মানি লোৱা নাছিলে দেন উইথড্ৰ কৰি লৈছিলে ডিৰেক্ট একশ্যন ডে হ'ল ৰাইট চ' এইসমূহৰ দ্বাৰাও কি হয় আমি গম পাওঁ যে ব্ৰিটিছে এইসমূহ ৰোল একচুৱেলি তেওঁলোকে পাৱাৰ ট্ৰেন্সফাৰ একচুৱেলি বহুত আগতেই কৰিব পাৰিলে হয় 1940 ইমানখিনি ঘটনা সংঘটিতই নহ'লহেঁতেন বাট তেওঁলোকে সেইটো বিচৰা নাছিল তেওঁলোকৰ যিটো মেইন মটিভ আছিলে প্ৰথম অৱস্থাত কেৱল ৱৰ্ল্ড ৱাৰত ভাৰতীয়ৰ সহায় লোৱা সেইকাৰণে আৰু তেওঁলোকে এইবিলাক কাম আগবঢ়োৱা নাছিলে right so conclusion ami eta sai lo that thus British policies and constitutional maneuvers during the 1940s deepened existing communal divisions ultimately contributing to the partition of India the decade therefore marked a period of intense political instability the weakening of British imperial power and the emergence of a new post colonial order
সো এইদৰে 1940 চনৰ সময়ছোৱাত ব্ৰিটিছ নীতি আৰু সাংবিধানিক কৌশলে বৰ্তমানৰ সাম্প্ৰদায়িক বিভাজন গভীৰ কৰি তুলিছিল শেষত ভাৰত বিভাজনত অৰিহণা যোগাইছিল সেয়েহে এই দশকটোত তীব্ৰ ৰাজনৈতিক অস্থিৰতা ব্ৰিটিছ সাম্ৰাজ্যবাদী শক্তিৰ দুৰ্বলতা আৰু নতুন উত্তৰ ঔপনিৱেশিক ব্যৱস্থাৰ উত্থান ঘটিছিল ঠিক আছে মেইনলি ব্ৰিটেইনতো কলনিয়েলিজম ভাল পোৱা নাছিলে ইউৰোপৰ আদাৰ কাণ্ট্ৰিজতো কলনিয়েলিজমৰ লৈ পেলাই একচুৱেলি প্ৰটেষ্ট আৰম্ভ হৈছিল ওকে সো নতুন অৰ্ডাৰে এটা ক্ৰিয়েট হৈ গৈছিল ঠিক আছে সো এইখিনি আছিলে আমাৰ 1939 to 1947 টিল ইণ্ডিপেণ্ডেন্সলৈকে আমাৰ যিমানখিনি মুভমেণ্টছ হৈছিলে সেইখিনিৰ বিষয়ে ঠিক আছে সো ইয়াৰ পৰা যদি কুৱেশ্যন আহে তেতিয়াহ'লে মই আশা কৰিছোঁ আপোনালোকে সেইখিনি সলভ কৰিব পাৰিব ঠিক আছে ইয়াৰ পৰা সৰু সৰু নোটছ আপোনালোকে নিজেও বনাই ল'ব পাৰে ঠিক আছে আৰু যাৰ ওচৰত টাইম নাই তেওঁলোকে জাষ্ট ওপৰে চাই পেলাই অলপ চলপ সামাৰিটো পঢ়ি ল'লেই হ'ল আৰু ইয়াৰ পৰা আপোনালোকে যেনেকৈ কুৱেশ্যন নাহক কিয় যিয়ে কুৱেশ্যন নাহক কিয় আপোনালোকে সেইখিনি সলভ কৰিব পাৰিব ওকে ঠিক আছে সো I hope it's all clear যদি কিবা ডাউট থাকে তেতিয়াহ'লে প্লিজ আপোনালোকে কমেন্ট সেকশনত নিজৰ ডাউটটো এৰি থৈ দিব যাতে মই নেক্সট ক্লাছত আপোনালোকৰ সেই ডাউটটো সলভ কৰিব পাৰো সো নেক্সট ক্লাছত মই আপোনালোকক কৰাম উইমেনৰ কন্ট্ৰিবিউশন ইন দি ফ্ৰীডম ষ্ট্ৰাগল দেন ফৰেনাৰ্ছৰ কন্ট্ৰিবিউশন ইন দি ফ্ৰীডম ষ্ট্ৰাগল আৰু কিছুমান ভেৰিয়াছ ট্ৰেণ্ডছ আছিল ন যে নেশ্যনেল মুভমেণ্টত সেইটোৰ বিষয়ে অলপ পঢ়াম আৰু লগতে যিসকল গভৰ্ণৰ জেনেৰেলছ আছিলে তেওঁলোকৰ ইম্পৰ্টেণ্ট যি পলিচিজ আছিলে যাৰ ধৰি লওক সময়কালত অলপমান ডাঙৰ ঘটনা সংঘটিত হৈছিলে সো তেওঁলোকৰ বিষয়ে অকনমান দুই এটা মই আপোনালোকৰ কাৰণে লৈ আহিম ঠিক আছে সেইটো মই মেইনলি কুৱেশ্যন এণ্ড এনসাৰ ফৰ্মেটত থাকিব ঠিক আছে মই এগালমান পঢ়াই নাযাওঁ মেইনলি কুৱেশ্যন এণ্ড এনসাৰ ফৰ্মেটত থাকিব যেনেকৈ লৰ্ড ডেলহাউচি এণ্ড লৰ্ড কাৰ্জনৰ বিষয়ে আহিছিলে UPSCত ঠিক তেনেকৈ লৰ্ড ডেলহাউচি লৰ্ড কাৰ্জন তেওঁলোকৰ ডিৰেক্টলি কুৱেশ্যন থাকিব কুৱেশ্যনৰ লগত এনসাৰটো মই লিখি আনিম কেনেকৈ মানে ইন্ট্ৰডাকশ্যন হ'ব বডি পইণ্টছত কি লিখিব লাগিব এণ্ড কনক্লুজনত কি লিখিব লাগিব ঠিক আছে সো তেনেকৈ মই লৈ আহিম দুই চাৰিটা কুৱেশ্যন আৰু বাকি উইমেনৰ যি ফ্ৰীডম ষ্ট্ৰাগলত যি তেওঁলোকৰ ভূমিকা আছিলে সেইখিনিৰ বিষয়েও মই লৈ আহিম ওকে সো ঠিক আছে আপোনালোকে যদি জয়েন হ'ব বিচাৰে APSC মেইনছ ক্ৰেছ কোৰ্ছত তেতিয়াহ'লে আপোনালোকে আজিয়ে জয়েন হ'ব পাৰে যিহেতু আমাৰ মেইনছলৈ আৰু বেছি সময় নাই গতিকে আৰু দেৰি নকৰিব লগতে যদি আপোনালোকে এনসাৰ ৰাইটিঙৰ প্ৰেক্টিছ কৰিব বিচাৰে তেতিয়াহ'লে এতিয়াই সময় আছে এনসাৰ ৰাইটিং ভাল কৰি লওক এনসাৰ লিখাৰ স্কিল বিল্ড কৰি লওক আদাৰৱাইজ আপোনালোক বেলেগতকৈ পিছ পৰি ৰ'ব সো যদি ইমান সুবিধা আপোনালোকে পাই আছে যে আপোনালোকক ACS অফিচাৰৰ দ্বাৰা ইভালুৱেশ্যন কৰি দিয়া হ'ব সো ইয়াতকৈ আৰু বেলেগ সুবিধা আপোনালোকক কি লাগে ৰাইট সো তথাপি সেইটো ইমান কম প্ৰাইচত সো আজি তেতিয়াহ'লে আপোনালোকে যোগদান কৰক এই নম্বৰত কল কৰি ঠিক আছে এনৰোল কৰি লওক বিকজ অপৰচুনিটি সদায় নাহে ঠিক আছে আৰু অফলাইন মক টেষ্ট দিব বিচাৰিলেও আপোনালোকে অফলাইন আহি মক টেষ্ট দিব পাৰিব ঠিক আছে লগতে ফাউণ্ডেশ্যন বেটছৰ ক্লাছেছসমূহ চলি আছে আমাৰ আপোনালোকে যদি জইন হ'ব বিচাৰে ফাউণ্ডেশ্যন বেটছত তেতিয়াহ'লে যোগদান কৰিব পাৰে আপোনালোকৰ বাবে অনলাইন এণ্ড অফলাইন দুয়োটাই মোড এভেইলেবল আছে ঠিক আছে য'ত আপোনালোকে হাই কোৱালিটি এণ্ড কম্প্ৰিহেনচিভ ষ্টাডি মেটেৰিয়েলছ পাব ACS অফিচাৰৰ দ্বাৰা মেণ্টৰশ্বিপ পাব আমাৰ এডুকেটৰ্ছসকলৰ দ্বাৰা হাই কোৱালিটি ক্লাছেছসমূহ পাব PDFসমূহতো পাবই ক্লাছ নোটছসমূহ লগতে এভৰিডে মক টেষ্ট পাব আপোনালোকে এভৰিডে নহয় একচুৱেলি এভৰি উইক আপোনালোকে মক টেষ্ট পাব ঠিক আছে ওকে সো যদি জইন হ'ব বিচাৰে তেতিয়াহ'লে নম্বৰত কল কৰি জইন হ'ব পাৰে অসমীয়া মাধ্যমত এভেইলেবল আছে বহুত ইংলিছ এণ্ড আছামিজ মিডিয়ামত এভেইলেবল আছে এণ্ড যদি জইন হ'বলৈ বিচাৰোতে যদি প্ৰাইচটো অলপ বেছি দেখিছে তেতিয়াহ'লে এই কোডটো ইউজ কৰিলে আপোনালোকে অলপমান ডিছকাউণ্ট পাব ঠিক আছে প্ৰাইচ ড্ৰপ হৈ যাব আপোনালোকৰ বাবে ওকে ডিছকাউণ্ট পাই যাব সো আজি তেতিয়াহ'লে এই কোডটো ইউজ কৰি আপোনালোকে স্কৰ্ডেমিৰ সৈতে জইন কৰক ঠিক আছে সো আজিলৈ তেতিয়াহ'লে ইমানখিনি আছিলে থেংক ইউ so much for joining live see you in the next class till then answer writing ভালকৈ কৰি যাওক থেংক ইউ